পুরোপুরি আরম্ভ করেছে। ওকে স্যার, আরম্ভ স্যার। কোঅর্ডিনেটর অফ দ্য আইকিউএসি অফ ডিমোরিয়া কলেজ মানব স্যার, কনভেনর অফ দ্য কেরিয়ার কাউন্সেলিং সেল ডক্টর এস এ আই চৌধুরী স্যার, ডিস্টিংগুইশ ফ্যাকাল্টি মেম্বার্স, স্টুডেন্টস অ্যান্ড মাই ডিয়ার ফ্রেন্ডস, টুডে উই হ্যাভ গ্যাদার্ড হিয়ার টু লিসেন টু এ টক অন কেরিয়ার রিলেটেড টক বাই এ ভেরি ডিস্টিংগুইশ স্পিকার হু হ্যাজ এ ভেরি গুড এক্সপিরিয়েন্স ইন গভর্নমেন্ট সেক্টর এন্টারপ্রাইজ। And I would also like to thank the principal, sir, for organizing this talk. And since the talk was actually first discussed in the career counseling cell for last 2-3 months back, and we were happy enough when the speaker gave his consent to speak for our students. And since the students are the main hope of a nation, the country is very, it's a great asset. So looking into all the aspects of the student's role, how the students can basically build up their career, the career counseling cell finally came for this date, and principal sir we are very happy that sir has given the consent for this date and the time. So before starting this talk, I would like to request the principal sir to give his welcome speech. Over to Biman sir. Thank you, Shiva. Good morning, everybody present in this online meeting platform. Our intention today is to discuss about various appointment opportunities available in government sector. Normally, in this stage, we are discussing about opportunities in private sector and entrepreneurship. In that way, this discussion is different from those in the air. Now, I would like to welcome the speaker of this talk on career opportunities in government sector, Mr. Pradyumna Phukan, founder of Rana Kaushal, the career clinic, to this web discussion. Welcome, sir. Hope your deliberations will enrich the government job experience present here. I also welcome the participants, teacher friends, and dear students to this web meeting, without whose presence this meeting would not have been possible to organize. I hope that your desire of collection of information regarding various jobs in the government sector will be fulfilled after the end of this talk. Wishing a grand success of this career-related talk organized by the Internal Quality Assurance Cell, Dimoria College, and welcoming all the participants once again, I conclude. Thank you. Over to Shiva. Okay. Thank you, sir, for your valuable words. Now I would like to request the coordinator of IQSS Cell of Dimoria College, Manav sir, to speak a few words regarding this talk. Over to you, sir. Thank you, Shiva. Good morning, everybody. I would like to welcome you all on behalf of IQSC of our college to this webinar on career counseling organized by Career Guidance Cell of our college. It gives me immense pleasure to inform you that today Career Guidance Cell have invited Mr. Pradyumna Phukan, presently Joint Director, Center for Competitive Exam, USTM, and HOD Administration and Governance as guest speaker. He will be delivering a lecture on and enlighten us, especially our student, on the topic career opportunities in the government sector. This lecture will surely benefit our students and motivate them to study hard to achieve their goal. We will surely invite Mr. Phukan in their future to our college for more such interactive session with our students. Thank you, and over to Shiva, please. Shiva. Thank you, Manav sir, for your good words. Okay, thank you, Manav sir. So first and very foremost, I would like to welcome our distinguished speaker, Mr. Pradyumna Phukan, who has given his consent to speak for our students. And we are happy that we are having a good number of students today. And since it is a career related talk, many students have already joined, and I hope many students will join in. So before giving the speech by the speaker, distinguished speaker, Mr. Pradyumna Phukan, I would like to introduce him. Mr. Pradyumna Phukan, he did his graduation as BSc from the Hindu College, University of Delhi in 2006. Subsequently, he pursued his MSc in chemistry in 2008 from University of Delhi. Next, he joined as an administrative officer in the United India Insurance Company in Chennai, based in Chennai from 2012 and 16.
He also qualified for the UPSC Central Armed Police Forces examination with a rank of 101 in 2013. And he also joined as an assistant commander in the BSF from 2016 to 17. He's presently the joint director of the Center for Competitive Exams, USCM Meghalaya, and also HOD of BA of regarding the administration and governance from 2021 onwards. In addition to that, he had also qualified for the interview for the UPSC exam 2010 UPSC exam. And also, he's the founder of Rona Kokhol, the career clinic, wherein he basically gives counseling as well as mentoring to students who basically wants to join the government sector. I once again welcome Mr. Pradyumna Phukan, who has given his consent to give a talk regarding the career opportunities in the government sector for our students. I request our students that if you have any questions, you can put up the questions in the chat box. Our speaker will be very happy enough to answer those questions. I request the speaker, distinguished speaker, Mr. Phukan, to deliver his talk. Over to you, Mr. Phukan. Thank you, Dr. Shiva Kumar Shetty. First of all, respected principal, Demoria College, Dr. Biman Bhatta sir, IQSC coordinator, Sri Manav Barkatoki sir, convener career counseling sir, Dr. S.A.I. Chaudhary sir, and member career counseling cell, Dr. Shiva Shetty sir. First of all, I would like to thank all of you for giving me this opportunity to have an interaction with the students of your institutions. So I would like to thank you for, on behalf of Rona Kokhol. And now I would like to start because online, so we have limited time. So I like to welcome all the participants, all the students. So I'll be starting. I'll be sharing the screen now. Okay, is the screen visible? Yes. Okay. And should I continue in English or can I change to Assamese? If the students are like, which language will be more comfortable with, English or Assamese? Both. You can use your comfortable one. Both. Assamese language. Okay, so I will mix both. So before just a photo. That you know how career counseling or my session used to be before COVID and all, and now how it is. So it will be online. So I know there are issues relating to interaction. So still, we'll try to overcome that. Okay. Now, first of all, eta kiba ta koar agote je aji moi jun kini kotha kom. So hekhini hunar pura ki labh hobo. So let me first talk about that. Then we'll start about the topic. Okay. So I think students are able to see. So eta duniya ghor gari, right? Then travel korbo ja ichha ase, traveling around the world noy jano etia sob young hoy 2021 or hoy. So jodi ek dui bosor eta sakori poa jay duniya independent eta life hobo furibo melibo jot mon jay jabo pari duniya destinations or furibo pari noy jano duniya life খোৱা বেলেগ বেলেগ জেগাৰ ডিচেছ পাৰ্টি কৰা চ' দেট ধুনীয়া লাইফ চ' এই গোটেইখিনি যে দেখালোঁ ঘৰ হওক বা ফুৰিবলৈ হওক বা যি মোক মনে বিচৰা ইচ্ছা মতে ধুনীয়া ভাল খানা খোৱা বা যিকোনো লাইফটো এনজয় কৰিবৰ কাৰণে কি লাগে বা অভিয়াছলি এতিয়া বহুতে আজিকালি নতুন ট্ৰেণ্ড আজিকালি জেনেৰেশ্যনৰ মাজত বাইক লৈ লাডাখ যোৱা নহয় জানো চ' বাইক লৈ নিজৰ এখন বুলেট লৈ লাডাখ যাবলৈ তো সেইটোৰ কাৰণে কি লাগে চ' এই গোটেইখিনি বস্তুৰ কাৰণে লাগে পইচা ৰাইট চ' আমি প্ৰায়ভাগে মিডল ক্লাছ ফেমিলিৰ হয় চ' আমাক লাগে পইচা পইচা কিহৰ পৰা আহিব চ' পইচা হয়তো কি কয় চাকৰিৰ পৰা আহিব চৰকাৰী চাকৰি হওক প্ৰাইভেট চাকৰি হওক বা বিজনেছ কৰিও আহিব পাৰে বাট আমাৰ ইয়াত কি হয় চাকৰিৰ আমি ভাবোঁ যে চাকৰি যোনটো চৰকাৰী স্পেচিয়েলি চৰকাৰী চাকৰি চ' গভৰ্ণমেণ্ট ছাৰ্ভিচ ফিল্ডটো আমি বহুত লিমিটেড বুলি ভাবোঁ বা বহুত বেছি চাকৰি নাই বা বহুত টান বুলি আমি ভাবোঁ চ' সেইটো যে নহয় চ' তাৰ বিষয়ে আজি মই বেচিকেলি কথা ক'ম যে কিমান অপৰচুনিটিজ আছে বা কিমান বহুত আছে যোনখিনি আমি নাজানো হয়তো
সো সেইখিনি বিষয়ে কথা আজি আমি পাতিম। ঠিক আছে, তো আৰু মই যোনখিনি কলো যে এতিয়া ঘৰ গাড়ী ফুৰা নহয় জানো, তো ভাল এটা লাইফ, সেইটো নিজৰ এটা ইণ্ডিভিজুৱেলৰ কাৰণে হ'ল যে চাকৰি সেইখিনি দিলে, লগতে যদি এটা চেন্স অফ চাৰ্ভিচ যে ছচাইটিৰ কাৰণে কিবা এটা কৰিছো নহয় জানো, ছচাইটিৰ কাৰণে কিবা এটা কৰাৰ যোনটো এটা চেন্স অফ এচিভমেণ্ট, সো সেইটো চৰকাৰী চাকৰি যিকোনো চৰকাৰী চাকৰিয়ে আমাক সেইটো এটা অপৰচুনিটি দিয়ে, যেনেকে ফটোখনত আমি দেখা পাইছো নহয় জানো, বা বেলেগ বেলেগ সময়ত বেলেগ বেলেগ পুলিচৰ হওক বা জেনেৰেল প্ৰশাসনৰ পৰা হওক, সো এই ধৰণে বা বেংকৰো হওক, এতিয়া কিমান মানুহ আছে, তো আমি যদি ভাল এটা চাৰ্ভিচ দিব পাৰোঁ তো সমাজখনৰ প্ৰতি আমাৰ এটা চাৰ্ভিচো হৈ যায়। গতিকে নিজৰ প্ৰাইভেট লাইফটো ভাল কৰাৰ লগতেই সমাজৰ কাৰণে আমি কিবা এটা কৰিবলৈও আমাক এই চৰকাৰী চাকৰিসমূহে এটা প্লেটফৰ্ম দিয়ে বা এটা অপৰচুনিটি বা সুবিধা দিয়ে। ঠিক আছে, গতিকে এটা চৰকাৰী চাকৰি কাৰণে কি কৰিব লাগে কেনে কৰিব লাগে সেইখিনি কথা ক'ম। এতিয়া তাৰ আগতে এটা বহুতে ভাবে যে আরে আমিতো এনেকে ইয়াতে আছো, ইমান হেৰিত আছো, আমি এটা দিল্লীত নাই বা বেলেগ কোনোবা একদম এনেকুৱা সেন্টারত নাই, তো আমি ক'ত ইমান পঢ়িব পাৰিম, বা আমার কথাটো কৈছো কাবার হব পাৰে যে আর্থিকভাৱে ইমান ভাল নহব পাৰে ফাইনেন্সিয়াল অৱস্থা, তেওঁ ভাবিব পাৰে যে যে মইনো কেনেকে পঢ়িম, এইবোৰ বহুত কোচিং লব লাগিব, কিবা লব লাগিব, আমুক লব লাগিব। সো এই ফটোখনত চোৱাচোন, এই ফটোখনত সেই ল'ৰা ছোৱালী তেওঁলোকেতো স্কুল যাবলৈ পোৱা নাই, কিন্তু তাতেই তেনেকে কষ্ট কৰি পঢ়িছে। গতিকে আজি এটলিষ্ট এই মিটিংখনত যোনখিনি আছে সকলোতো ইমান ইমানটো ভাগ্যৱান যে স্কুলত পঢ়িলে বা এতিয়া এখন কলেজত পঢ়ি আছে, গতিকে ইয়াতকেতো চবৰে অৱস্থা ভাল। গতিকে ইয়াতকে যেতিয়া চবৰে অৱস্থা ভাল, তো কিয় আমি তেতিয়া তাত চিন্তাৰ কোনো কাৰণ নাই ন, আমি কিয় কৰিব নোৱাৰিম? আজি আমাক পঢ়াইটো দিছে, বাকী অলপ কষ্ট কৰিলে আমি পাই যাম চৰকাৰী চাকৰি, নহয় জানো? নেক্সট, এটা এইখন ফটো চাই এতিয়া সবরে এইখন ফটোর পৰা আমি কি শিকিব লগা আছে, বহুত শিকিব লগা আছে। প্রথম কথা, এতিয়া বহুতে ভাবিব পাৰে যে নাই, কোনোবাই সাপোজ মই কথাটো ইউপিএসসি বুলি কলো, আইএস আইপিএস বুলি কলো, বহুতে ভয় খাই যায়, নাই নাই কোত আইএস আইপিএস, বহুত টান, আমার ফেমিলিত কোনো নাই, আমার গাঁৱত কোনো নাই, আমার ডিস্ট্রিক্টত কোনো নাই। ঠিক আছে, বা বেলেগ আৰু কিবা সেন্ট্রেলৰ এসএসসি পৰীক্ষাই হওক, বেংকৰ পৰীক্ষাই হওক, আমি ভাবো যে কোত পাৰিম, এইটো বহুত টান হব, বহুত দিগদারি হব, পাৰিম জানো? আচ্ছা, লাভলীনাই যদি তেনেকে ভাবিলে, প্ৰথম যোনখন ফটো সেই গাঁৱত যেতিয়া তাই পঠিয়া গৈ আছে, সো সেই গাঁওখনৰ পৰা বা গোলাঘাট ডিষ্ট্ৰিক্টৰ পৰা বা অসমৰ ষ্টেটৰ পৰা অলিম্পিকত গৈ পিনি অলিম্পিকত মেডেল জিকাৰটো আগত কোনো মানুহেই নাছিলে। সো লাভলীনাই যদি ভাবিলে হয় যে মইনো ক'ত পাৰিম, মই পাৰিম জানো, এনেকেতো কোনো আমাৰ জিলাৰ পৰা আমাৰ ৰাজ্যৰ পৰাই কোনো যোৱা নাই, আমাৰ ষ্টেটৰ পৰাই নো ওৱান হেজ গন টু দি অলিম্পিকছ ইউনো গট এ মেডেল। সো হেনেকে তাই ভবাহাতিন, তাই যদি আগতেই হাত ধারি বহি থাকিলে যে আমিনো কত পাৰিম ইমান টান, তেতিয়া নহল হয় না। এটা তাইতো ইন্টারন্যাশনেলি গোটেই গোটেই পৃথিবীর মাজত এটা কম্পিটিশন সব দেশসমূহ, তাত গৈ তাই তিনি নম্বৰত পাই মেডেল লৈ আনিছে। আমার কি, আমি এটা সরকারি চাকরি এটা তাকো আমার দেশখনের ভিতর বা রাজ্যখনের ভিতর তাকো এটা গোল্ড সিলভার ব্রঞ্জ তিনটা পোস্ট না থাকে, না সবতে হাজার হাজার পোস্ট থাকে। গতিকে আমি যদি লাভলীনাৰ যোনটো মেণ্টেলিটি বা মটিভেশ্যনেল যোনটো হেৰি, যে তাই ভাবি তাই যদি আগতে হাৰ মানি ল'ল যে আমি এনেকে কোনো পোৱাই নাই, মই পাম জানো, তেতিয়া তাইও আজি হয়তো নহ'লে, কিন্তু তাই সেই বস্তুটো আছে, কাম কৰি যাব লাগে। যদি কোনোবাই ভাবিছে যে মই আই এছ হ'ম বা মই ইনকাম টেক্স ইন্সপেক্টৰ হ'ম বা মই বেংক পিঅ' হ'ম, গতিকে কোনোবাই যদি ভাবিছে, সো সেই ভাৱধাৰাটো লৈ যে মই পাৰিম, কষ্ট কৰিলে মই পাৰিম, সো সেই মেণ্টেলিটিটোৱে আগবাঢ়িব লাগে। ঠিক আছে, গতিকে সেইকাৰণে মই ষ্টাৰ্টিঙতে এইকাৰণে কৈ লৈছো যে ঢেৰ চৰকাৰী চাকৰি আছে, স্পেচিয়েলি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত বহুত আছে, কিন্তু আমাৰ ভয় খাই যায়। আমাৰ সেইকাৰণে নৰ্থ ইষ্টৰ পৰাই হওক বা অসমৰ পৰাই হওক, চেণ্ট্ৰেল চাকৰিসমূহত বহুত কম আমাৰ মানুহে ক্লিয়াৰ কৰে বা কৰি আছে। গতিকে সেইটো এটা যে নেশ্যনেল লেভেলত পাৰিম জানো, চ' মই ক'ম যে পাৰিম, কষ্ট কৰিলে সব সম্ভৱ হয়। আৰু তাৰ লাভলীনাতকৈ ডাঙৰ উদাহৰণ আজিৰ ডেটত হয়তো বৰ্তমান এতিয়া মানে এইটো সবতে বেষ্ট এক্সাম্পল। ঠিক আছে, সো আজি সেশনটো স্টার্ট করো। সো অবভিয়াসলি সরকারি চাকরি বলে কলে তিনটা আছে, ঠিক আছে, সেন্ট্রেল গভর্নমেন্টের আন্ডার, স্টেট গভর্নমেন্টের আন্ডার আর পাবলিক আন্ডারটেকিং। সো পাবলিক আন্ডারটেকিং সেন্ট্রেলরও হব পারে আর স্টেটরও হব পারে।
ঠিক আছে আৰু এতিয়া আমি প্ৰথমতে জানি ল'ব লাগিব ন কি কি অপচনছ আছে আমাৰ হাতত সো চৰকাৰী চাকৰিসমূহ একচুৱেলি ষ্টেট গভৰ্ণমেণ্ট হওক বা চেণ্ট্ৰেল গভৰ্ণমেণ্ট হওক চাৰিটা ভাগত ভগোৱা আছে গ্ৰুপ এ চাকৰি এতিয়া গ্ৰুপ এ মানে কি আগৰ যোনটো কয় ক্লাছ ওৱান গ্ৰেজুৱেটেড অফিচাৰ সো গ্ৰুপ এ মানে সব ডাঙৰ ডাঙৰ চাকৰিবোৰ আই এ এছ হওক আই পি এছ হওক বা অন্যান্য যেনেকে আৰ্মিৰ লেফটেনেণ্ট বা কেপ্টেইন বা এছিষ্টেণ্ট কমাণ্ডেণ্ট বা এছিষ্টেণ্ট কমিশনাৰ এছিষ্টেণ্ট ডাইৰেক্টৰ এনেকুৱা ডেজিগনেশ্যন থকা হ'ব তাৰপিছত আহি গ'ল গ্ৰুপ বি গ্ৰুপ দুখিনি হ'ল চাবঅৰ্ডিনেট অফিচাৰ যেনেকে ইনকাম টেক্স ইনস্পেক্টৰ হৈ গ'ল এক্সাইজ ইনস্পেক্টৰ হৈ গ'ল এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ এই ধৰণৰ গ্ৰুপ চি হৈ গ'ল ক্লেৰিকেল পোষ্টবোৰ এল ডি এল ডি এ ইউ ডি এ তেনেকুৱা ধৰণৰ আৰু গ্ৰুপ ডি হ'ল মাল্টি টাস্কিং ষ্টাফ বা ড্ৰাইভাৰ মালিক এই ধৰণৰ পোষ্টবোৰ ঠিক আছে আৰু আমি যদি চাওঁ গভৰ্ণমেণ্ট আণ্ডাৰটেকিং সমূহত চ' গভৰ্ণমেণ্ট আণ্ডাৰটেকিং সমূহত দুটা লেভেলত ৰিক্ৰুটমেণ্ট হয় এটা হ'ল অফিচাৰ লেভেলত তাতো ক্লাছ ওৱান ক্লাছ টু ক্লাছ থ্ৰী ক্লাছ ফ'ৰ থাকে বাট আমি ৰিক্ৰুটমেণ্ট ফালৰ পৰা যদি চাব যাওঁ অফিচাৰ আৰু এছিষ্টেণ্ট দুটা লেভেলত থাকে ঠিক আছে তো এতিয়া মই শ্লাইড মই ডাইৰেক্টলি এনেকৈ ক'ম চ' এতিয়া প্ৰথম কথা হ'ল যিমানটো মোক মই গম পাইছোঁ যে বেছিভাগ ফাইনেল ইয়াৰৰ ষ্টুডেণ্ট চ' মষ্ট আৰ ইন দ্য ফাইনেল ইয়াৰ চ' এতিয়া গ্ৰেজুৱেশ্যন পাছ কৰি কি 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 অপৰচুনিটিজ আছে চ' এতিয়া গ্ৰেজুৱেশ্যনৰ পিছত মেক্সিমাম চৰকাৰী চাকৰিৰ কাৰণে আমাৰ এলিজিবিলিটি আহি যায় ঠিক আছে তো সবতছে প্ৰথমতে মই যোনটো চাকৰি কম যোনটো সবতছে পপুলাৰ আমি এটা এটাকৈ যাম চ' প্ৰথম আহি গ'ল এছ এছ চি স্টাফ ছিলেকশ্যন কমিশনাৰ সবতছে যোনটো পপুলাৰ এক্সাম সেইটো হ'ল চি জি এল কম্বাইন গ্ৰেজুৱেট লেভেল এক্সাম চ' কম্বাইন গ্ৰেজুৱেট লেভেল এক্সাম প্ৰত্যেক বছৰে এছ এছ চিয়ে পাতে তাতে চাৰিটা ষ্টেজত হয় টিয়াৰ ওৱান টিয়াৰ টু টিয়াৰ থ্ৰী টিয়াৰ ফ'ৰ আচ্ছা ইয়াতে সবতছে ভাল কথা কি পোষ্ট তো জেনেৰেলি 8,000ৰ পৰা 20,000লৈকে পোষ্ট থাকে প্ৰত্যেক বছৰে বহুত পোষ্ট হয়নে আমিতো ভাবোঁ যে চেণ্ট্ৰেলত ক'ত ইমান হেৰি আছে চব বহুত পোষ্ট আছে 8,000ৰ পৰা কম কেতিয়াবা 20,000 কেতিয়াবা 22,000-23,000ও হৈ যায় চব যথেষ্ট পোষ্ট আছে চ' ইয়াত কি কি পোষ্ট আছে আমি জানি লওঁ ঠিক আছে চ' সবতছে যোনটো ভাল মানে পোষ্ট হ'ল সেইটো হ'ল ইনকাম টেক্স ইনস্পেক্টৰ চ' ইনকাম টেক্স ইনস্পেক্টৰৰ পোষ্টটো সবতছে প্ৰেফাৰ কৰে চ' ইনকাম টেক্স ইনস্পেক্টৰ ইয়াত থাকিলে তাৰপিছত এক্সাইজ ইনস্পেক্টৰৰ পোষ্ট ইয়াত থাকিব ঠিক আছে তাৰপিছত আই থিংক যোনে যোনে নাইণ্টিজৰ চিনেমা চাইছে হিন্দী চিনেমাবোৰ চ' তাত কি হয় প্ৰথম এটা চিন আহে তো সেই চিনটোত কি থাকে এখন জাহাজ থাকিব জাহাজত হোৱাইট ইউনিফৰ্ম পিন্ধা এজন মানুহ থাকে নাই হোৱাইট ইউনিফৰ্ম থকা পুলিচৰ নিচিনা থাকে চ' তাৰপিছত কি হয় যোনে স্মাগলিং কৰে ভিলেনে মাৰি দিয়ে তেওঁ পুতেকটোৱে গৈ পিনি পিছত অমিতাভ বচ্চনৰ বদলা লয় চ' সেই যে হোৱাইট ইউনিফৰ্ম পিন্ধা মানুহজন তো সেই হোৱাইট ইউনিফৰ্ম পিন্ধা মানুহজন কি হয় সেইজনো এছ এছ চি চি জি এলৰ পৰাই যায় সেইজনক প্ৰিভেণ্টিভ অফিচাৰ বুলি কয় চ' আমাৰ দেশলৈ যিকোনো এটা বস্তু ইম্পৰ্ট বা এক্সপৰ্ট হ'বলৈ প্ৰিভেণ্টিভ অফিচাৰে সেইটো বস্তু চাই চেক কৰি চাইন কৰে চ' সেইটো এটা ভাল পোষ্ট চ' প্ৰিভেণ্টিভ অফিচাৰ হ'ল এক্সামিনাৰ হ'ল চ' এইসকল সবতছে টপ মষ্ট পোষ্ট আচ্ছা ইয়াত মই আৰু এটা কথা কওঁ এতিয়া কোনোবাই চাপ'জ তোমালোকৰ এতিয়া চব 20 বছৰ 21 বছৰত আছা তোমালোকৰ যদি তোমালোকে 21 বছৰ গ্ৰেজুৱেশ্যন পাছ কৰি লগালগ যদি পৰীক্ষা দিয়া এছ এছ চি চি জি এল আৰু যদি 22 বছৰ বা 23 বছৰৰ ভিতৰত তোমালোকে ইনকাম টেক্স ইনস্পেক্টৰ জইন কৰা ইনকাম টেক্স ইনস্পেক্টৰ এছ এছ চি চি জি এল জইন কৰি ক্লিয়াৰ কৰিলে তাত কি হয় ডিপাৰ্টমেণ্টেল এক্সাম কিছুমান হয় যদি ডিপাৰ্টমেণ্টেল এক্সামবোৰ পাছ কৰিব পৰা যায় তো প্ৰায় 10-12 বছৰৰ ভিতৰত তোমালোকে এছিষ্টেণ্ট কমিশ্যনাৰ ইনকাম টেক্সত গুচি যাবা এছিষ্টেণ্ট কমিশনাৰ ইনকাম টেক্স কি হয় সেইটো ইউ পি এছ চি ক্লিয়াৰ কৰি যোনে আই আৰ এছ পায় ইণ্ডিয়ান ৰেভিনিউ চাৰ্ভিচ পায় তেওঁ ডাইৰেক্ট সেইটো পোষ্টত আহে গতিকে তুমি 32-33 বছৰত ইউ পি এছ চি ক্লিয়াৰ কৰা আৰু যদি তুমি 22 বছৰত তুমি এছ এছ চি চি জি এলত সোমাই যদি ডিপাৰ্টমেণ্টেল প্ৰমোশ্যনকেইটা লৈ ল'ব পাৰা তেতিয়া তুমি এতিয়া সেইটো লেভেলত পাই যাবা গতিকে তেনেকুৱা ধৰণৰ কথা আছে তো সেইবোৰ বস্তু নাজানে টেকনিকেলিটিজবোৰ গতিকে সেইখিনি বস্তু আমি জানিব লাগিব তাৰপিছত ইয়াতে আৰু এটা ভাল চাকৰি আছে এতিয়া হয়তো বহুতৰ ইচ্ছা এনেকুৱা যে মই এনেকুৱা এটা চাকৰি কৰোঁ যোনটোত কোনোবা এখন দেশত কেইবছৰমান থাকিলো আকৌ অন্য এখন দেশত কোনোবা কেইবছৰমান থাকিলো চ' এছ এছ চি চি জি এলৰ পৰাই এটা এছিষ্টেণ্ট মিনিষ্ট্ৰী অৱ এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্ট্ৰী অৱ এক্সটাৰ্নেল এফেয়াৰ্ছত এছিষ্টেণ্ট বুলি এটা পোষ্ট আছে যোনটোত কি হয় মোটামুটি অন এন এভাৰেজ 6 বছৰ ইণ্ডিয়াৰ বাহিৰত থাকিব লাগে তাৰপিছত আকৌ ইণ্ডিয়ালৈ ঘূৰি আহিব লাগিব 3 বছৰ দিল্লীত থাকিব লাগিব আকৌ তাৰপিছত
বাহিৰৰ আকৌ বেলেগ দেশলৈ যাব লাগিব তো সেইটোত সেইটো পালে ভাল এতিয়া সেইটোত কি হ'ব কোনোবাদিনা পেৰিছত থাকিবা কোনোবাদিনা নিউয়ৰ্কত থাকিবা কোনোবাদিনা হয়তো ব্ৰাজিলত থাকিবা কোনোবাদিনা অষ্ট্ৰেলিয়াত থাকিবা চ' সেনেকৈ সেনেকৈ দেশবোৰ সলাই থাকিবা এটা ভাল এটা হেৰি পায় তাৰপিছত আৰু এটা ভাল পোষ্ট আছে তাত সেইটো হ'ল এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ চেণ্ট্ৰেল ছেক্ৰেটেৰিয়েট ছাৰ্ভিচ গতিকে চেণ্ট্ৰেল ছেক্ৰেটেৰিয়েট হ'ল যেনেকৈ আমাৰ দিছপুৰত আছে আমাৰ অসম ছেক্ৰেটেৰিয়েট তেনেকৈ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চেণ্ট্ৰেল ছেক্ৰেটেৰিয়েট আছে তাতে যিমান মিনিষ্ট্ৰী আছে মিনিষ্ট্ৰীসমূহত এছিষ্টেণ্ট ছেকশ্যন অফিচাৰৰ পোষ্ট থাকে সেইটো এছ এছ চি চি জি এলৰ প্ৰায় হয় সেইটোত কি হয় সেইটোত এটা হ'ল প্ৰমোশ্যনটো ভাল আৰু বাই দ্য টাইম কোনোবা এজনে যদি কম বয়সতে 22-23 বছৰত জইন কৰে তেওঁ ৰিটায়াৰ হওঁতে হওঁতে ডাইৰেক্টৰ বা ডেপুটি ছেক্ৰেটেৰী গভৰ্ণৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হিচাপে ৰিটায়াৰ হ'ব ডেপুটি ছেক্ৰেটেৰীটো এজ আ ডি চি লেভেলৰ মানে পে ৱাইজ ডি চি লেভেলৰ এটা পোষ্ট হয় প্লাছ তাত এটা ভাল কি গোটেই লাইফটো দিল্লীতে পষ্টিং থাকিব মিনিষ্ট্ৰীবোৰ বদলি থাকিব আজি হোম মিনিষ্ট্ৰীত কোনোবাদিনা ডিফেন্স মিনিষ্ট্ৰীত কোনোবাদিনা ৰেলৱে তো তেনেকৈ সেই মিনিষ্ট্ৰীসমূহৰ ভিতৰতে ঘূৰি থকা যাব ঠিক আছে তাৰপিছত চি বি আই ছাব ইনস্পেক্টৰ আছে চ' চি বি আই কথা চবেই জানা চি বি আই হ'ল এন আই এ হ'ল চ' এই ধৰণৰ প্ৰায় মানে কেইবাটাও চাকৰি আছে গতিকে এছ এছ চি চি জি এল এটা খুবেই ভাল এটা অপশ্যন হয় গ্ৰেজুৱেশ্যনৰ পিছত আৰু মই যেনেকৈ ক'লোঁ এছিষ্টেণ্ট ছেকশ্যন অফিচাৰ তাত ট্ৰান্সফাৰৰ কোনো চিন্তা নাই গোটেই লাইফ যেতিয়ালৈকে ৰিটায়াৰ নহয় দিল্লীত পষ্টিং হ'ব আৰু চব মিনিষ্ট্ৰীসমূহত থাকিব তো মানুহজনো আপডেট থাকিব যোনে কৰিব বিকজ তাত সেইটো আৰু গোটেই নাৰ্ভ চেণ্টাৰ হয় দেশৰ গতিকে সেইটো হৈ গ'ল তাৰপিছত এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্ট্ৰীত এছিষ্টেণ্ট সেইটোতো এটা ভাল কি গোটেই দেশবোৰ ঘূৰি ফুৰিবলৈ পাব তাৰপিছত কি কয় ইনকাম টেক্স ইনস্পেক্টৰ হৈ গ'ল তো ইনকাম টেক্স ইনস্পেক্টৰত কি প্ৰমোশ্যনছবোৰ অলপ ভাল হয় প্ৰিভেণ্টিভ অফিচাৰ এক্সামিনাৰ চ' তেনেকৈ নানা ধৰণৰ আছে চ' অন এন এভাৰেজ 8,000-20,000 বা 22,000লৈকে ইয়াতে পোষ্ট ওলায় ঠিক আছে তো সেইটো হৈ গ'ল এছ এছ চি চি জি এল লগতে আচ্ছা ইয়াত মই আৰু এটা কথা কৈ দিওঁ এছ এছ চি চি জি এলৰ যেনেকৈ ইনকাম টেক্স ইনস্পেক্টৰ বা এইখিনি তো এই পোষ্টসমূহত মিনিমাম এতিয়া যোনটো ছেভেন পে কমিশ্যনৰ মতে পে লেভেল 7ত 44,000 চামথিং বেচিক পে হয় চ' অন এণ্ড এৰাউণ্ড 60,000 মানে এটা 60,000 মান ইন হেণ্ড আহিব প্লাছ একমডেশ্যন থাকিব ঠিক আছে এইচ আৰ এছ এছ আৰ মিলাই আৰু বেছি হৈ যাব বাট এৰাউণ্ড 60,000 প্লাছ একমডেশ্যন সেইখিনি ফেচিলিটিজ পোৱা যাব ঠিক আছে চ' পে ৱাইজো ভাল আৰু ইয়াতে কিয় ডিপাৰ্টমেণ্টেল এক্সাম দি প্ৰমোশ্যনো ল'ব পাৰি সেইটো এটা অপৰচুনিটি আছে তাৰপিছত এছ এছ চিয়ে আৰু এটা পাতে য'ত খুব মানে মাছ লেভেলত ৰিক্ৰুটমেণ্ট হয় সেইটো হ'ল চেণ্ট্ৰেল আৰ্ম পুলিচ ফৰ্চেছ আছে চ' চেণ্ট্ৰেল আৰ্ম পুলিচ ফৰ্চেছ যেনেকৈ চি আৰ পি এফ বি এছ এফ এছ এছ পি আই টি বি পি চ' ইয়াতে ছাব ইনস্পেক্টৰৰ ৰিক্ৰুটমেণ্ট কৰে এছ এছ চিয়ে চ' সেইটো এটা তাতো প্ৰায় অন এন এভাৰেজ 3,000-5,000 পোষ্ট ওলায় চ' 3,000-5,000 পোষ্ট ওলায় চ' তাতো একে গ্ৰেজুৱেশ্যন লাগে আৰু একেই ছাব ইনস্পেক্টৰটো ভাল এটা ভাল কি চেণ্ট্ৰেল আৰ্ম পুলিচ ফৰ্চেছত কি হয় চেলেৰিবোৰ ভাল হয় এলাৱেঞ্চেছ খুব ভাল হয় এতিয়া প্লাছ লগতে ফেচিলিটিজ থাকে যেনেকৈ থকা খোৱাটো ফ্ৰী হৈ যায় ঠিক আছে কেণ্টিনৰ ফেচিলিটি থাকে য'ত চব ছাবচিডাইজ ৰেটত গাড়ীলৈকে ছাবচিডাইজ ৰেটত পোৱা যায় গতিকে এইখিনি ফেচিলিটি আছে চ' এছ এছ চিৰ মেইন মই এনেইতো বহুত পৰীক্ষা আছে এছ এছ চি ছিলেকশ্যন পোষ্টো আছে বাট মই আজি যোনকেইটাত ফ'কাছ কৰিম য'ত বহুত বহুত পোষ্ট ওলায় 100-200-300 নহয় য'ত 1,000-ত পোষ্ট ওলায় যেনেকৈ এছ এছ চি চি জি এল 8,000-20,000লৈকে মানে বছৰ টু বছৰ ভেৰি কৰে তাৰপিছত ছাব ইনস্পেক্টৰ 3,000-5,000লৈকে পোষ্ট ওলায় তাতে দিল্লী পুলিচৰো ছাব ইনস্পেক্টৰ সোমাই থাকে যোনটো চি এ পি এফ প্লাছ দিল্লী পুলিচৰ ছাব ইনস্পেক্টৰৰ পোষ্ট এছ এছ চি হেৰি পৰা আৰু তাতে এটা ভাল কি এতিয়া আমাৰ কি হয় ষ্টেট পুলিচত কি অলপ প্ৰমোশ্যনটো শ্ল' হয় চি এ পি এফবোৰত কি হয় ছাব ইনস্পেক্টৰ হিচাপে সোমালেও 5 বছৰ চাকৰি কৰাৰ পিছতে যোনটো ডাইৰেক্ট যোনবোৰ ইউ পি এছ চিয়ে লয় যেনেকৈ এছিষ্টেণ্ট কমাণ্ডেণ্ট বা অফিচাৰ গেজেটেড অফিচাৰ ৰেংকৰ তো ডিপাৰ্টমেণ্টেল এক্সাম দি উইদিন 5 ইয়াৰ্ছ ডিপাৰ্টমেণ্টেল এক্সাম পাছ কৰিলে গেজেটেড ৰেংকত গুচি যাব পাৰে চ' সেইটো এটা চেণ্ট্ৰেলৰ চাকৰিত এটা সুবিধা আছে যে প্ৰমোশ্যনেল এভিনিউজখিনি ভাল হয় তাৰপিছত আমি আহিলোঁ নেক্সট এটা যোনটো মাছ ৰিক্ৰুটমেণ্ট হয় সেইটো হ'ল ৰেলৱে আৰ আৰ বি ৰেলৱে ৰিক্ৰুটমেণ্ট বোৰ্ড চ' তোমালোকে গম পাইছিলা চাগে ৰিচেণ্টলি আজি প্ৰায় 1.5-2 বছৰ আগত এটা ৰিক্ৰুটমেণ্ট ওলাইছিলে তো আৰ আৰ বি ৰেলৱে ৰিক্ৰুটমেণ্ট বোৰ্ডৰ এন টি পি চি নন টেকনিকেল পপুলাৰ কেটেগৰিজ পোষ্ট ঠিক আছে নন টেকনিকেল পপুলাৰ কেটেগৰিজৰ পোষ্ট
তাতে ভেকেন্সিজ কিমান ওলাইছিলে মই যদি কওঁ ভেকেন্সিজ ওলাইছিলে 1,25,000 গম পাইছানে ভেকেন্সি নাই বুলি কয় চৰকাৰী চাকৰি নাই বুলি আছে 1,25,000 চাকৰি সো 1,25,000ৰ তাতে বেলেগ বেলেগ আছিলে তাত সবতছে যোন টপ পোষ্ট আছিলে সেইটো হল ষ্টেচন মেনেজাৰ আগতে ষ্টেচন মাষ্টাৰ বুলি কৈছিলে এতিয়া ষ্টেচন মেনেজাৰ সো ষ্টেচন মেনেজাৰ মানে আমি যে ৰেলৱে ষ্টেচন দেখো সো এজন ষ্টেচন মেনেজাৰ থাকে যোনে অভাৰঅল সেই ষ্টেচনটোৰ গোটেই কামখিনি চায় সো ষ্টেচন মেনেজাৰ হল টি টি হল সো তেনেকে নানা ধৰণৰ এইখিনি প্ৰায় গ্ৰুপ চি পোষ্ট হয় সো গ্ৰুপ চি পোষ্টৰ এইখিনি ওলাইছে সো এটা এটা মাছ ৰিক্ৰুটমেণ্ট আৰু ইয়াত এটা ভাল কি সবতছে ভাল এইটো অল ইণ্ডিয়া যদিও হয় ইয়াতে জোন ওয়াইজ কৰি দিছে যেনেকে সাপোজ এতিয়া আছে নহয় আমাৰ যেনেকে এন এফ ৰেলৱে সো এন এফ ৰেলৱে জোন সো এজন কেণ্ডিডেটে এটা জোনত এপ্লাই কৰিব সো সেইটো হিচাপত কম্পিটিশ্যনৰ ফালৰ পৰা অলপমান এটা এডভান্টেজ থাকে বিকজ জোন ওয়াইজ হয় টোটেল অল ইণ্ডিয়া নহয় সো সেইটো এটা আমি টেকনিকেলি বস্তুটো চাব লাগিব ঠিক আছে সো এইখিনি হৈ গ'ল এছ এছ চি আৰ আৰ বি তাৰপিছত নেক্সট যোনটো মাছ ৰিক্ৰুটমেণ্ট হ'ল সেইটো হৈ গ'ল বেংকিং চেক্টৰত সো বেংকিঙত এছ বি আই ষ্টেট বেংকৰ দুটা লেভেলত হয় এটা হ'ল পি অ' প্ৰবেচনাৰী অফিচাৰ আৰু এটা হ'ল এচিষ্টেণ্ট বা ক্লেৰিকেল কেডাৰ আজিকালি ওলাই আছে সো তাতে কি হয় তাতো বহুত হয় হাজাৰত থাকে প্ৰায়ে হাজাৰত ৰিক্ৰুটমেণ্ট হয় এচিষ্টেণ্টটো প্ৰায় এটা সময়ত 10,000 প্লাছ এবাৰ ৰিক্ৰুটমেণ্ট হৈছিলে ইনফেক্ট পি অ'ৰ কাৰণেও প্ৰায় 2,000-3,000-4,000 সেনেকে ৰিক্ৰুটমেণ্ট হয় সো এটা সেইটো হ'ল তাৰপিছত এটা হ'ল আই বি পি এছ এ বাকী চৰকাৰী বেংকসমূহৰ কাৰণে আই বি পি এছ আই বি পি এছ এ পৰীক্ষা পাতে সেইটোও দুটা লেভেলত পাতে এটা হ'ল পি অ' বা অফিচাৰৰ কাৰণে আৰু এটা হ'ল এচিষ্টেণ্ট বা ক্লেৰিকেল কেডাৰৰ কাৰণে আৰু লগতে ৰিজনেল ৰুৰেল বেংক ঠিক আছে ৰিজনেল ৰুৰেল বেংক যেনেকৈ আমাৰ অসমত এতিয়া আসাম গ্ৰামীণ বিকাশ বেংক আছে সো সেই ৰিজনেল ৰুৰেল বেংকসমূহৰ কাৰণেও বেলেগকৈ আই বি পি এছ এ পি অ' আৰু অফিচাৰৰ মানে এচিষ্টেণ্টৰ পৰীক্ষাসমূহ পাতে আচ্ছা ইয়াত সবতছে এটা টেকনিকেল মই কথা কওঁ ঠিক আছে এতিয়া প্ৰথম কথা হ'ল বেংকৰ চাকৰিত মানুহে কয় যে বেংকৰ চাকৰি কেনেকুৱা বা কি কথা মই কওঁ যে বেংকৰ চাকৰিত সবতছে ভাল পইণ্টটো কি হয় সবতছে ভাল পইণ্ট হৈ গ'ল যে প্ৰমোশ্যনছ প্ৰমোশ্যন বিৰাটেই ফাষ্ট বেংকৰ চাকৰিত প্ৰত্যেক দুই বছৰ তিনি বছৰৰ মূৰে মূৰে প্ৰমোশ্যন লৈ মানে প্ৰমোশ্যনেল পৰীক্ষা হয় ডিপাৰ্টমেণ্টেল পৰীক্ষা হয় সেই পৰীক্ষাসমূহ দি আমি প্ৰত্যেক তিনি বছৰ চাৰে তিনি বছৰ চাৰি বছৰৰ মূৰে মূৰে প্ৰমোশ্যন লৈ থাকিব পাৰোঁ সেইটো এটা ভাল কথা গতিকে আজি মই কথা এটা কৈছোঁ তোমালোকে যদি 22 বছৰ বা 23 বছৰ চাপ'জ বেংকৰ কোনোবা এটা বেংকৰ পি অ' পি অ' মানে এচিষ্টেণ্ট মেনেজাৰ হিচাপে সোমোৱা চ' তোমালোকে 30 বছৰলৈকে দুটা প্ৰমোশ্যন লৈ ল'লা মানে তোমালোকে তেতিয়ালৈকে মেনেজাৰ হৈ গ'লা 35 বছৰ বয়সলৈকে তোমালোকে চিফ মেনেজাৰ বা এচিষ্টেণ্ট জেনেৰেল মেনেজাৰ পষ্টটো পাই যাব পাৰা ঠিক আছে গতিকে প্ৰমোশ্যন খুব ভাল দুই নম্বৰ কথা হ'ল এতিয়া বেংকৰ এছ বি আই হওক বা আই বি পি এছ হওক যোনটো এক্সাম হয় অফিচাৰ সেইটো অল ইণ্ডিয়া লেভেলত হয় এতিয়া কোনোবাই হয়তো ভাবিব পাৰে যে মই অল ইণ্ডিয়া লেভেলত অকণমান মোৰ দিগদাৰ হ'ব মই ইমান হেৰি নাই তো ইয়াতে আৰু এটা কি আছে যে এচিষ্টেণ্ট যোনটো হয় ঠিক আছে এছ বি আই হওক বা আই বি পি এছৰ যোনটো এচিষ্টেণ্টৰ পোষ্ট হয় সেই এচিষ্টেণ্টৰ পোষ্টত কি হয় মানে সেইখিনি ষ্টেট ৱাইজ হয় ষ্টেট ৱাইজ হ'লে কি হ'ল যেতিয়া এতিয়া অসমৰ যেতিয়া হ'ব তো অসমৰ মাজতে কম্পিটিশ্যন হ'ব অল ইণ্ডিয়া নহ'ল তেতিয়া তো এচিষ্টেণ্ট হিচাপে সোমাই ল'লা এচিষ্টেণ্ট হিচাপে সোমাই বেংকত এটা ভাল কি বেংকত দুবছৰ বা তিনি বছৰ চাকৰি কৰাৰ পিছতেই প্ৰমোশ্যনেল এক্সাম দিবলৈ এলিজিবল হৈ যায় ডিপাৰ্টমেণ্টেল পৰীক্ষা হ'ব বেংকে পাতিব সেই পৰীক্ষাটোত যদি পাছ কৰি যোৱা লগালগ দুবছৰ বা তিনি বছৰৰ ভিতৰতে তুমি পি অ' পোষ্ট পাই যাবা মানে অফিচাৰ বনি যাবা সেইটোতো বেলেগ আন কোনো চাকৰিত নোপোৱা যে মানে ক্লেৰিকেল কেডাৰত সোমাই উইদিন দুবছৰ বা তিনি বছৰ অফিচাৰ ৰেংকত গুচি যোৱা সেইটো খালি বেংকত আছে ঠিক আছে গতিকে বেংকৰ চাকৰিৰ কথাকেইটা এইটোৱে হ'ল যে প্ৰথম কথা হ'ল যে প্ৰমোশ্যন অফিচাৰ হিচাপেও প্ৰমোশ্যন প্ৰত্যেক তিনি বছৰৰ মূৰে মূৰে ডিপাৰ্টমেণ্টেল এক্সাম দি প্ৰমোশ্যন লৈ থাকিব পাৰি সেইটো ফালৰ পৰা বিৰাটেই ভাল দুই নম্বৰ কথা হ'ল যে বেংকৰ চাকৰি পাবলৈও যে নহয় মোৰ অফিচাৰে লাগে কিন্তু মই কৰিব পৰা নাই কি কিবা কাৰণত মই ক্লিয়াৰ কৰিব পৰা নাই তো ঠিক আছে ক্লেৰিকেলত সোমাই ল'লোঁ ক্লেৰিকেলত সোমাই ল'লোঁ কাৰণ সেইটো ষ্টেট বেচিছত হয় সেইটো অল ইণ্ডিয়া নহয় ষ্টেট টু ষ্টেট পাতে তো ষ্টেট বেচিছত মই সোমাই গ'লোঁ সোমাই পিনি তাৰপিছত মই প্ৰমোশ্যনেল এক্সামত বহি গ'লোঁ ডিপাৰ্টমেণ্টেল এক্সাম দি মই প্ৰমোশ্যন লৈ ল'লোঁ
অফিচাৰ বনি যাম তিনি বছৰ ভিতৰত গতিকে সেইটো এটা বেংকৰ সুবিধা আছে আচ্ছা বেংকৰ লগতে আৰু এটা আছে এল আই চি বা চৰকাৰী যিসমূহ ইঞ্চুৰেঞ্চ কোম্পানী আছে যেনেকৈ ইউনাইটেড ইণ্ডিয়া ইঞ্চুৰেঞ্চ বা অৰিয়েণ্টেল ইঞ্চুৰেঞ্চ বা নেশ্যনেল ইঞ্চুৰেঞ্চ বা নিউ ইণ্ডিয়া ইঞ্চুৰেঞ্চ চ' এই চাৰিটা ইঞ্চুৰেঞ্চ কোম্পানী চৰকাৰৰ হয় জেনেৰেল ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যন বুলিও আছে সেইটো চৰকাৰী ইঞ্চুৰেঞ্চ কোম্পানী হয় লগতে এল আই চি লাইফ ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যন আমি সকলোৱে জানো তাতে এডমিনিষ্ট্ৰেটিভ অফিচাৰ বা এচিষ্টেণ্ট এডমিনিষ্ট্ৰেটিভ অফিচাৰ হিচাপে আমি সেইটো কাৰণেও ৰিক্ৰুটমেণ্ট হয় সেইটো মানে 500+ ছিটে হয় ঠিক আছে আৰু চাৰিটা ইঞ্চুৰেঞ্চ কোম্পানী মিলাই ল'লেতো 1500-2000 পোষ্ট ওলায় তো সেইটো অফিচাৰ ৰেংকত হয় আৰু এচিষ্টেণ্ট ৰেংকত মানে ক্লেৰিকেল কেডাৰত হয় আচ্ছা ইয়াতে কি হয় ইয়াতো একেই প্ৰমোশ্যনছবোৰ খুব ভাল প্ৰমোশ্যনছবোৰ ভাল মানে কি প্ৰত্যেক তিনি বছৰৰ মূৰে মূৰে ইঞ্চুৰেঞ্চতো একে এল আই চিটো একে তিনি বছৰৰ মূৰে মূৰে প্ৰমোশ্যনেল এক্সামছ দিয়া প্ৰমোশ্যন লৈ থকা প্লাছ একেই আকৌ যোনটো মই কৈছো যে ক্লেৰিকেল কেডাৰটোতো সোমাই ল'ব পাৰা যে ক্লেৰিকেল কেডাৰত সোমাই ল'লা ক্লেৰিকেল কেডাৰত সোমাই এগেইন তিনি বছৰৰ ভিতৰত প্ৰমোশ্যনেল এক্সাম দি হা প্ৰমোশ্যনেল এক্সাম দি আকৌ লগালগ আমি অফিচাৰ ৰেংকত গুচি যাব পাৰোঁ ঠিক আছে চ' বেংক আৰু ইঞ্চুৰেঞ্চ অফিচাৰ ৰেংকতো প্ৰমোশ্যনছ আৰ ভেৰি গুড দুই নম্বৰ কথা যদি আমি অফিচাৰ ৰেংকত সোমাব পৰা নাই আমি যদি ক্লেৰিকেল কেডাৰটো সোমাওঁ আমি ডিপাৰ্টমেণ্টেল এক্সাম দি খুব সোনকালে দুই বা তিনি বছৰৰ ভিতৰত আমি অফিচাৰ ৰেংকত গুচি যাব পাৰোঁ আচ্ছা এতিয়া কথাটো আহিলে দৰমহা পাতি নহয় জানো আল্টিমেটলি দৰমহা কেনেকুৱা হ'ব সেইটো জানিব লাগিব চ' আজিৰ ডেটত ধৰা বেংকত প্ৰায় মানে 50,000-55,000 মান হয় টোটেল চেলাৰী আৰু ইঞ্চুৰেঞ্চত গ'লে 55,000-60,000 মান হয় চেলাৰী টোটেল চেলাৰী আচ্ছা ইয়াত লাভ কি আছে ইয়াত লাভ এটা আছে যে বেংক বা ইঞ্চুৰেঞ্চ কোম্পানীকেইটাত ভাড়া মানে থাকিবৰ কাৰণে ভাড়াটো এক্সট্ৰা দিয়ে ঘৰ ভাড়াটো ঠিক আছে মানে এইচ আৰ এ বুলি নহয় এটা ঘৰ ভাড়া হিচাপে এক্সট্ৰাকৈ দিয়ে যদি কোৱাৰ্টাৰ আছে কোৱাৰ্টাৰ যদি কোৱাৰ্টাৰ নাই ঘৰ ভাড়া ছাপ'জ মই এটা কথা কৈছোঁ মই যেনিবা এটা প্ৰাইভেট চাকৰি কৰিছোঁ গুৱাহাটীত তো মই যেনিবা 70,000 টকাই পালোঁ 70,000 টকাত আকৌ মই ঘৰ ভাড়া ভাল এটা জেগাত যদি মই থাকোঁ 20,000 মান টকা যাব চ' 20,000 টকা মোৰ ভাড়াত গুচি গ'ল থাকিলে কিমান মোৰ 50,000 থাকিলে কিন্তু সেই বেংক বা ইঞ্চুৰেঞ্চত কৰিলে কি হ'ব সেই 17,000-18,000-20,000 টকাটো বেংকৰ ফালৰ পৰা বা ইঞ্চুৰেঞ্চ কোম্পানীৰ ফালৰ পৰাই দিব গতিকে ঘৰ ভাড়াটো হৈ গ'ল বাকী যোনটো দৰমহা আহিলে সেইটো খালী নিজৰ খোৱা পিন্ধাৰ কাৰণে বেলেগটো আৰু একো খৰচা নাই প্লাছ বেংকত থাকিলে ছাবচিডাইজ ৰেটত লোন চোনো পোৱা যায় বা ইঞ্চুৰেঞ্চ কোম্পানীটো পোৱা যায় গতিকে প্ৰমোশ্যনৰ ফালৰ পৰা ঘৰ ভাড়া দি পিনি গোটেই ফালৰ পৰা এইখিনিত ভাল আমাৰ এইটো বহুত মানুহে নাজানে চ' সেইটো কাৰণে বেছিকে প্ৰেফাৰ নকৰে বেংকৰ চাকৰিবোৰ বাট বেংকত প্ৰমোশ্যনছ বিৰাটেই ফাষ্ট হয় বেংক হওক ইঞ্চুৰেঞ্চ হওক বিৰাটেই ফাষ্ট হয় ঠিক আছে চ' এইকেইটা হৈ গ'ল বেংকৰ কথা এতিয়া মই অকণমান ইউ পি এছ চিৰ কথা কওঁ অলৰেডি মই এইখিনি কৈ ললোঁ চ' প্ৰথমতে আমি ইজি ক'লোঁ ঠিক আছে এইবোৰ ইজি হয় এইকেইটা যোনকেইটা আছে যদি কোনোবাই ভাবিছে মই এইটোৱে কওঁ যে ভালকে যদি কষ্ট কৰে ছমাহ প্ৰিপেৰেশ্যন কৰিলেই এই চাকৰিসমূহ ক্লিয়াৰ হৈ যাব এছ এছ চি চি জি এল হওক এছ এছ চিৰ ছাব ইনস্পেক্টৰ চি এ পি এফ হওক বা আমাৰ আই বি পি এছৰ পি অ' বা এচিষ্টেণ্ট হওক এছ বি আই পি অ' বা এচিষ্টেণ্ট হওক আই বি পি এছ ৰিজনেল ৰুৰেল বেংকৰ পি অ' বা এচিষ্টেণ্ট হওক বা ৰেলৱে ৰিক্ৰুটমেণ্ট বৰ্ডৰ এন টি পি চি পৰীক্ষা হওক চ' এই যোনবোৰ মই পৰীক্ষা ক'লোঁ এই পৰীক্ষাসমূহ ছমাহ যদি কোনোবাই ভালকৈ কষ্ট কৰে ছমাহত ক্লিয়াৰ হৈ যাব ছমাহত একদম ভালকৈ কৰিব লাগিব হাফ হাৰ্টেডলি নহয় ফুল হাৰ্টেডলি ছমাহ যদি কৰে হৈ যাব আৰু পোষ্ট মই ক'লো কিমান কিমান আছে ভাবাচোন 8,000-20,000 পোষ্ট এছ এছ চিত আছে ছাব ইনস্পেক্টৰ 3,000-5,000 পোষ্ট আছে আই বি পি এছতো প্ৰায় 10,000 মান পোষ্ট থাকে পি অ'ৰ কাৰণে 10,000 এচিষ্টেণ্টৰ কাৰণে 15,000 এছ বি আইটো 1,000 থাকে কোনোবা মিনিমাম 2,000-3,000 পোষ্ট থাকে পি অ'ৰ কাৰণে এচিষ্টেণ্টৰ কাৰণেও 4,500-8,000 পোষ্ট থাকে আৰ আৰ বিতো মই কৈছো 1,00,000 আছিলে পোষ্ট এন টি পি চিত ঠিক আছে গতিকে এইবোৰ মাছ ৰিক্ৰুটমেণ্ট চ' গ্ৰেজুৱেশ্যন কৰি ওলাইছা ছমাহ ভালকৈ পঢ়ি দিয়া এটা চাকৰি টিকি যাব একদম আৰামছে টিকিব কষ্ট যদি কৰা আচ্ছা এতিয়া এইটো হৈ গ'ল এতিয়া কথাটো হ'ল যে ঠিক আছে মোৰ এইটো কিন্তু মোৰ আৰু লাইফত কিবা এটা কৰিবলৈ মন মোৰ আৰু ভাল কিবা এটা লাগে চ' মই যে প্ৰথম কৈছিলোঁ যে গ্ৰুপ এ এতিয়া এছ এছ চি চি জি এলে গ্ৰুপ বিখিনি ল'লে
ঠিক আছে এটা গ্রুপ এ চাকরি মানে টপ পোস্টবুর হেবুর সব ইউপিএসসি এ কন্ডাক্ট করে ঠিক আছে যদি আমি অলপ মই ইউপিএসসি এর কথা কও এটা কোনবাই আর মই লগত এটা কথা কই দিছো কোনবা হয়তো থাকিব পারে যার আর্থিক ভাবে বা ফাইনান্সিয়ালি হি মে নট বি ভেরি সাউন্ড তো হি তেওঁ ঘর থাকিব পারে যে নহয় আর মই গ্রাজুয়েশন করিয়ে এক বছর খুব বেশি মই মোক ঘরের মানুষ সাপোর্ট করব তো ঠিক আছে কোনো কথা নাই এক বছর এই এসএসসি আইবিপিএস কোনবা এটা চাকরি লৈ লওয়া সেইটোত সোমাই পিনি ইউপিএসসি এর কারণে প্রিপারেশন করা ঠিক আছে সেখানে মানে আগতে সেই চাকরিখিনি করল যত হাজারত পোস্ট ওলায় আর ছমা সাতমাহ ভালকে কষ্ট করলে যোনটো ক্লিয়ার হয়ে যাব এতিয়া বহুতে হয়তো ভাবি থাকিব পারে যে অলপ জুনে জানে যে স্যারে কই আছে কথাটো ঠিকে কিন্তু এবুরতো ম্যাথস লাগিব তো মোরতো ম্যাথস ভাল নহয় তো মইতো এবুর কারণে এলিজিবলে নহয় কারণ এসএসসি বহুত ম্যাথস আহে আইবিপিএস বহুত ম্যাথস আহে আহে ম্যাথসও আহে বাট মই এগেইন এতিয়া মই এইটো কথা কইলো ইয়াতে চারিটা পার্ট আছে এটো হইছে প্রথম কথা ইংলিশ এটা পার্ট হল ইংলিশ দুই নম্বর কথাটো হল জেনারেল অ্যাওয়ারনেস তিনি নম্বর হয়ে গেল ম্যাথস চারি নম্বর হয়ে গেল রিজনিং ঠিক আছে এতিয়া ম্যাথসত এটা চাওয়া মই জাস্ট অলপমান মই এখিনিতে কৈছো ম্যাথসত এটা অঙ্ক তুমি যিমানে প্র্যাকটিস নকৰা তিনি মিনিটতকে তলত বা দুই মিনিটতকে কম সময় কোনো কেতিয়াও কৰিব নোৱাৰা দুই মিনিট মিনিমাম লাগিবই ম্যাথসর ঠিক আছে যিমানে স্ট্রং নহওক দুই মিনিট এতিয়া দুই মিনিটত তুমি ইংলিশৰ কিতাপ কৰিব পাৰিবা যদি ইংলিশ তুমি জানা ইংলিশটো পঢ়িলে হৈ গ'ল গ্ৰামাৰৰ কিতাপ দুখনমান পঢ়িলে হৈ গ'ল ইংলিশ যদি তুমি জানা দুই মিনিটত এটা ইংলিশৰ বা জেনেৰেল অ্যাৱেৰনেছ জেনেৰেল অ্যাৱেৰনেছত কি কুৱেশ্যন পঢ়িলা আনচাৰ জানিলা লগালগ আনচাৰ পাই গলা তো জেনেৰেল ইংলিশ বা জেনেৰেল নলেজৰ জেনেৰেল অ্যাৱেৰনেছৰ যিকোনো এটা আনচাৰ কৰিবলৈ দহ ছেকেণ্ড লাগে তো এক মিনিটত কেইটা হৈ গ'ল এক মিনিটত ছটা আমি এটেম্প কৰিব পাৰিম দুই মিনিটত কিমান কৰিব পাৰিম বাৰটা সো আমি ইংলিশ বা জেনেৰেল অ্যাৱেৰনেছৰ আমি বাৰটা এটেম্প কৰিব পাৰিম দুই মিনিটত ম্যাথসৰ যত এটা পাৰিম যিমানে ভাল নহওক তো আমাৰ ধান্দা কি হব লাগে আমাৰ ধান্দা হব লাগে যে ইংলিশ জেনেৰেল অ্যাৱেৰনেছ আৰু ৰিজনিং পুৰা ষ্ট্ৰং কৰি লওঁ যে জেনেৰেল ইংলিশ পুৰা একদম যিমান আহে মই সিমান যাতে কৰিব পাৰোঁ জেনেৰেল অ্যাৱেৰনেছ যিমান আহে মই সিমান যাতে কৰিব পাৰোঁ রিজনিংও মই মোটামুটি ভাল কৰিলোঁ বাট রিজনিং ম্যাথস নহয়তো তো রিজনিং পৰা যাব আৰু ম্যাথসৰ মোটামুটি যিমান লাগে এটা মিনিমাম সেকশনেল কাট অফ থাকে তো সিমানখিনি মই কৰিলোঁ বা ম্যাথসতো সব বস্তুটো সবেতো টান নাপায় কিবা এটাতো পাৰিবা ন গোটেইবোৰ আৰু এইবোৰ পৰীক্ষাত কি আছে গোটেইবোৰতো কৰিব নালাগে হাণ্ড্ৰেড পাৰ্চেণ্ট কতো কৰিব নালাগে ঠিক আছে সেইকাৰণে ভয় খাব নালাগে ম্যাথস উইক থকা মানুহো বেংকত পি অ' হৈ বহি আছে এসএসসি চাকৰি লৈ বহি আছে বিকজ সেইটো এটা পাৰ্টহে বাকীকেইটাত ষ্ট্ৰং কৰি লোৱা আৰু কোনটো কোনটোতো নাইণ্টি এতিয়া আমি একাডেমিক্সত বোলে মেট্ৰিকত নাইণ্টি পাৰ্চেণ্ট নাইণ্টি ফাইভ পাৰ্চেণ্ট সেইটো আমাৰ ইয়াতে থাকে এণ্ট্ৰেঞ্চ এক্সাম যিমান থাকে সেইবোৰত ফিফটি পাৰ্চেণ্ট ছিক্সটি পাৰ্চেণ্ট গতিকে ফিফটি পাৰ্চেণ্ট ছিক্সটি পাৰ্চেণ্ট মানে কি টুৱেণ্টি ফাইভ পাৰ্চেণ্ট যেনিবা মেথছৰ থাকিলে সেইটো বাদেই দিয়াচোন বাকী ছেভেণ্টি ফাইভ পাৰ্চেণ্টৰ ভিতৰত তুমি ফিফটি পাৰ্চেণ্টটো লৈ আনা ঠিক আছে গতিকে এইবোৰ টেকনিক আছে এতিয়া যিহেতু ইমান কম সময়ত গোটেইখিনি ক'ব নোৱাৰি চ' মই জাষ্ট এটা অভাৰঅল কৈ দিছোঁ যে যাৰ মেথছ উইক সি ভয় খাব নালাগে বা সি মন মাৰিব নালাগে যে এইবোৰ মই মোৰ কাৰণে ক'ত তোমাৰ কাৰণে হয় মেথছ এটা পাৰ্ট হয় তাৰ বাহিৰেও বেলেগ আছে ঠিক আছে মানে যুদ্ধত গৈছে এতিয়া কোনোবা আজিকালি জেনেৰেশ্যনে পাবজি খেলে ন তো পাবজিত কি আছে এতিয়া বেলেগ বেলেগ ধৰণৰ বন্দুক আছে কিবা আছে তো ঠিক আছে এটা এটা পাৰ্টিকুলাৰ ধৰণৰ বন্দুক নচলালে হ'ল বেলেগ চলাম তৰোৱাল চলাম আমি বোম মাৰিম হয়নে নহয় চ' তেনেকুৱা কথা গতিকে নিজৰ ষ্ট্ৰেটেজি বনাব লাগিব আচ্ছা মই এতিয়া ইউপিএসসিত আহিছোঁ চ' যিমান গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ টপ পোষ্ট আছে সেইবোৰ চব ইউপিএসসিয়ে কণ্ডাক্ট কৰে যেনেকে তাৰ ভাৰতত চবতছে যোনটো মানে প্ৰেষ্টিজিয়াছ এক্সাম সেইটো হ'ল চিভিল ছাৰ্ভিচেছ এক্সাম চ' চিভিল ছাৰ্ভিচেছ এক্সামটো ইউপিএসসিয়ে পাতে তাৰ পৰা চব ডিপাৰ্টমেণ্টবোৰৰ যোনবোৰ টপ পোষ্ট আছে সেইবোৰ তাৰ পৰা লয় যেনেকে আই এ এছ ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ চাৰ্ভিচ আই পি এছ পুলিচ চাৰ্ভিচ ইণ্ডিয়ান ফৰেন চাৰ্ভিচ ইণ্ডিয়ান ৰেভিনিউ চাৰ্ভিচ ইণ্ডিয়ান ৰেলৱে চাৰ্ভিচৰ ৰেলৱে চাৰ্ভিচতো বেলেগ বেলেগ আছে ইণ্ডিয়ান পোষ্টেল চাৰ্ভিচ আছে ইণ্ডিয়ান চিভিল একাউণ্ট চাৰ্ভিচ ইণ্ডিয়ান ডিফেন্স একাউণ্ট চাৰ্ভিচ ঠিক আছে তেনেকে প্ৰায় টুৱেণ্টি ছিক্স টু টুৱেণ্টি এইট বেলেগ বেলেগ ধৰণৰ চাৰ্ভিচেছ আছে ঠিক আছে চ' তেনেকে তাত বেলেগ বেলেগ ধৰণৰ চাৰ্ভিচেছ আছে চ' সেইখিনিত এটাই ভাল যিকোনো তাত গ'লে সেইটো ডিপাৰ্টমেণ্টৰ টপ পোষ্টত মানে একদম ওপৰ ওপৰ পোষ্টবোৰ পাবা আৰু ৰিটায়াৰ হোৱালৈকে একদম টপত গুচি যাবা ঠিক আছে
সো ইউপিএসসি অকল এইটো নহয় যে আই এছ আই পি এছ আছে, তাৰ বাহিৰেও আৰু আনাডাৰ 26-27টা বেলেগ বেলেগ চাৰ্ভিচেছ আছে, ঠিক আছে। এগেইন আকৌ কোনোবাই যদি ভাবে ইউপিএসসি আই এছ আই পি এছ ইমান টান, ক'ত নহ'ব? এগেইন মই কম লাভলিনাৰ কথাটো ভাবা। লাভলিনাই যদি ভাবিলে হয় যে অকল দেশখনতে নহয় নহয় নেশ্যনেল গেমছ নহয় নহয় তাই ইণ্টাৰনেশ্যনেলি অলিম্পিকছত গৈ মেডেল লৈ আহিছে, য'ত তোমালোকে কি কৰিব লাগে, বেলেগে থিয়ৰি দি যোৱা বস্তুবোৰ পঢ়ি পিনি পৰীক্ষাত লিখিবহে লাগে আৰু চাকৰি ল'ব লাগে, সেইটো তুলনাটো বহুত ইজি। চ' ইউপিএসসিত কি আছে, পঢ়িব লাগে বছ, আৰু পঢ়িব কি লাগে, 11-12ৰ বস্তুখিনি বেচিকেলি। এতিয়া তোমালোকতো গ্ৰেজুৱেট হৈ যাবা, 11-12ৰ বস্তুহে পঢ়িব লাগে। আৰু ইয়াতে আৰু এটা মই প্ৰায়ে পাওঁ যে ছাৰ আমিতো আছামিজ মিডিয়ামৰ হয় বা নিজৰ ভাৰ্নিকুলাৰ মিডিয়ামৰ হয়, আমি দিবলৈ দিগদাৰী হ'ব নেকি? মই কওঁ যে সেইটোত এটা ভালহে, আৰু ইউপিএসসিত এনেকুৱা হয় যে কোনোবাই যদি ইংলিছ নাজানে কোনো কথা নাই, তেওঁ নিজৰ লেংগুৱেজত মানে অসমীয়াটো গোটেই ইউপিএসসি পৰীক্ষাবোৰ দিব পাৰিব। ইউপিএসসি মেইনছৰ যেনেকে চাপোজ যোনটো অপশ্যন লৈছে সেইটো অসমীয়াত লিখিব পাৰিব, ঠিক আছে। এটা বোলে পলিটিকেল সায়েন্স লৈছে, যদি বিচাৰে পলিটিকেল সায়েন্স অসমীয়াত আনচাৰখিনি লিখিব পাৰিব গোটেইখিনি। চ' সেইটো এডভান্টেজ আছে, গতিকে ভাষালে ভয় খাব নালাগে বা প্ৰিপেৰেশ্যনলে ভয় খাব নালাগে। গ্ৰেজুৱেশ্যনত আছা তোমালোকে হায়াৰ ছেকেণ্ডেৰী বস্তু কৰিব লাগে, ঠিক আছে। তো সেইটো হৈ গ'ল ইউপিএসসি চিভিল ছাৰ্ভিচেছৰ কথা। এতিয়া ইউপিএসসিত অকল আই এ এছ বা চিভিল ছাৰ্ভিচেছ নহয়, তাৰ বাহিৰেও বেলেগ আছে, যেনেকে এতিয়া আৰু বাকী মই আই এছ আই পি এছ, গতিকে মই চেলাৰী কথা বা সেইখিনিতো চবেই জানাই, চেলাৰী 75-80,000 হ'ব আৰু বাকী ফেচিলিটিজ দেখিয়ে আছে, গতিকে মই সেইখিনি নকওঁ। তাৰপিছত বাকী চাকৰিসমূহত আহিছোঁ, বাকী যেনেকে থাকিলে এটা চেণ্ট্ৰেল আৰ্ম পুলিচ ফৰ্চেছ, যেনেকে চেণ্ট্ৰেলৰ যোনখিনি পুলিচ ফৰ্চেছ আছে, চ' তাতে এছিষ্টেণ্ট কমাণ্ডেণ্ট পষ্টতো ৰিক্ৰুটমেণ্ট হয়, সেইটো ইউপিএসসিয়ে পাতে। চ' তাতো প্ৰায় মানে ভেৰি কৰে, বাট 300-500 পষ্ট থাকে, চিভিল ছাৰ্ভিচত প্ৰায় 1000 পষ্ট থাকে। আচ্ছা, ইয়াতে এছিষ্টেণ্ট কমাণ্ডেণ্টত মই জাষ্ট কওঁ যে আজিৰ ডেটত ধৰি লোৱা জইন যদি কৰা, চ' ফেচিলিটি কি কি আছে, ফেচিলিটি এইটো আছে যে আজি ডেটত জইন কৰিলে এলাৱেন্স মিলাই মেলি প্ৰায় 75-80,000 চেলাৰি হ'ব, থকা ঘৰ পাবা, খোৱাটো চৰকাৰে দিব, কেণ্টিনৰ ফেচিলিটি আছে, গাড়ী কিনিবলৈও কেণ্টিনৰ পৰা কিনিব পাৰিবা, কেণ্টিনৰ পৰা মানে কি চব ছাবচিডাইজ ৰেটত। এতিয়া কল্ড ড্ৰিংক এটা যদি আমি 40 টকাত কিনো, কেণ্টিনত সেইটো 35 টকাত পাম, গাড়ী এখন যদি পাওঁ পাৰ লাখ আমি 14,000, মোটামুটি 14,000 এটা ৰিবেট পাওঁ, মানে 10 লাখৰ গাড়ী এখন কিনিব গ'লে আমি 1,40,000 টকা ৰিবেট পাওঁ, ঠিক আছে। থকা খোৱা দি দিলে তো গোটেই দৰমহা এজ ইট ইজ বাচি যাব, তো সেইটো এটা ইয়াত ফাইদা আছে। আৰু যদি ইয়াত কোনোবা ফিমেল কেণ্ডিডেট আছে, তো মই এটা কথা কওঁ যে যেনেকে মই BSFত আছিলোঁ, চ' আমাৰ বেটছত ইণ্ডিয়াৰ ফাৰ্ষ্ট ফিমেল এছিষ্টেণ্ট কমাণ্ডেণ্ট মানে লেডি অফিচাৰ আমাৰ বেটছত আছে। চ' তাই হিষ্ট্ৰী মানে তাই অলৰেডি তাইৰ লগত মিডিয়া মানে বহুত এটা হিষ্ট্ৰী বনিছিলে, তাই নাম থাকি গ'ল যে ফাৰ্ষ্ট লেডি অফিচাৰ তাই আছিল। ত' তেনেকে এতিয়া আমাৰ অসমৰ আজিলৈকে চেণ্ট্ৰেল আৰ্ম পুলিচ ফৰ্চত এছিষ্টেণ্ট কমাণ্ডেণ্ট হিচাপে কোনো ছোৱালী আজি ডেটলৈকে ছিলেকশ্যন হোৱা নাই। চ' যদি কোনোবাই দিয়ে, কিন্তু সেইটো এটা হিষ্ট্ৰীত নাম কৰি থাকিব পাৰিব, এটা নাম ৰাখি যাব পাৰিব যে ডিমৰীয়া কলেজৰ ষ্টুডেণ্ট আমুকে যে অসমৰ পৰা ফাৰ্ষ্ট ফিমেল এছিষ্টেণ্ট কমাণ্ডেণ্ট আছিল CAPFত, জেনেৰেল যোনটো মানে ডক্টৰ আছে বা জেনেৰেল যোনটো আৰু জেনেৰেল ডিউটি সেইটো নাম, ঠিক আছে। আচ্ছা, তাত সেইখিনি ফেচিলিটি হৈ গ'ল। তাৰপিছত আহি গ'ল আমাৰ CDS, আৰ্মিত যদি যাওঁ আৰ্মি, এয়াৰফৰ্চ বা নেভিত। এতিয়া এয়াৰফৰ্চ বা নেভিত গ'লে ছায়েন্স বেকগ্ৰাউণ্ড হ'ব লাগে, য'ত ফিজিক্স আৰু মেথছ দৰকাৰ হয় হায়াৰ ছেকেণ্ডেৰী লেভেলত। ডিগ্ৰী যদি আৰ্টছত কৰিছে কোনো কথা নাই, কিন্তু হায়াৰ ছেকেণ্ডেৰীত ফিজিক্স আৰু মেথছ লাগে এয়াৰফৰ্চ আৰু নেভিৰ কাৰণে। আদাৰৱাইজ বাকী ইণ্ডিয়ান আৰ্মিৰ কাৰণে জেনেৰেল হেৰি কৰিলে হ'ল। ত' CDS দি পিনি যাব পাৰা, চ' ডাইৰেক্ট লেফটেনেণ্ট হিচাপে জইন কৰিব পাৰা, বা হায়াৰ ছেকেণ্ডেৰী যদি কোনোবা ষ্টুডেণ্ট আছে NDA দি পিনি যাব পাৰে, চ' NDA দি পিনি গ'ল, তাৰপিছত একেই 3 বছৰ তেওঁ হেৰি কৰি একো এজ এ লেফটেনেণ্ট জইন কৰিব। চ' আৰ্মিটো একেই, আৰ্মিত ইনফেক্ট এলাৱেঞ্চেছ আৰু বহুত বেছি আছে, চ' প্ৰমোশ্যনেল এভিনিউছ খুব ভাল হয়। চ' সেইখিনি হ'ল আৰ্মিৰ কথা। তাৰ বাহিৰে আৰু UPSCত আছে যেনেকে EPFO, এমপ্লয়িজ প্ৰভিডেণ্ট ফাণ্ড অৰ্গেনাইজেশ্যন বুলি আছে, তাতে এছিষ্টেণ্ট প্ৰভিডেণ্ট ফাণ্ড কমিশ্যনাৰ, তো এই পষ্টটো UPSCয়ে কণ্ডাক্ট কৰে, তো তাতে এছিষ্টেণ্ট প্ৰভিডেণ্ট ফাণ্ড কমিশ্যনাৰ হিচাপে জইন কৰিব পাৰি, সেইটো এটা UPSCয়ে পাতে। তাৰ বাহিৰে এটা UPSCৰ আছে চেণ্ট্ৰেল লেবাৰ ছাৰ্ভিচ, তো চেণ্ট্ৰেল লেবাৰ ছাৰ্ভিচত এজ এ এছিষ্টেণ্ট লেবাৰ কমিশ্যনাৰ হিচাপে জইন কৰিব পাৰি। এই পৰীক্ষাটো চেণ্ট্ৰেল লেবাৰ ছাৰ্ভিচটো এইটো UPSCয়ে পাতে,
ইয়াত আৰু এটা মই কথা কৈ যাওঁ যে এই পৰীক্ষাটোত কি হয় এটা মানে হেৰি আছে যে কেইটামান যেনেকৈ অলপ ইণ্ডাষ্ট্ৰিয়েল ৰিলেশ্যন বা লেবাৰ ৰিলেশ্যনত ডিপ্ল'মা এটা কৰি ল'ব লাগে চ' সেই যে ডিপ্ল'মাৰ কথাটো হয় যেতিয়া বহুত মানুহ এলিজিবল নহয় চ' সেইকাৰণে এইটো এটা ভাল চাকৰি তাৰ বাহিৰে আৰু এটা আছে এইটো বহুত ৰেগুলাৰ নহয় বা দুই তিনি বছৰৰ মূৰে মূৰে পৰীক্ষাটো হয় সেইটো হ'ল আমাৰ পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়াত লোকসভা আৰু ৰাজ্যসভা আছে লোকসভা আৰু ৰাজ্যসভা ছেক্ৰেটেৰিয়েটত অফিচাৰ লেভেলত আৰু এচিষ্টেণ্ট লেভেলত দুটা লেভেলতে হয় অফিচাৰ হিচাপে এক্সিকিউটিভ অফিচাৰ বা লেজিছলেটিভ অফিচাৰ বা প্ৰটকল অফিচাৰ হিচাপে হ'ব আৰু এচিষ্টেণ্ট হিচাপে হ'লে একে লেজিছলেটিভ এক্সিকিউটিভ বা প্ৰটকল এচিষ্টেণ্ট হিচাপে লোকসভা বা ৰাজ্যসভা ছেক্ৰেটেৰিয়েট যদি অফিচাৰ হিচাপে জইন কৰা যায় কম বয়সত জইন কৰা যায় হয়তো লোকসভাৰ বা ৰাজ্যসভাৰ ছেক্ৰেটেৰী জেনেৰেল হিচাপে ৰিটায়াৰ হওঁতে সিমানটো পজিচনলৈকে যাব পাৰিব ঠিক আছে চ' এইটো হৈ গ'ল পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া চ' এই যোনকেইটা মই চাকৰি ক'লো এইকেইটা হৈ গ'ল চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যোনকেইটা গ্ৰুপ এ পষ্ট মানে যিমান গ্ৰুপ এ পষ্ট আছে সেইখিনি চব ইউ পি এছ চিয়ে কণ্ডাক্ট কৰিব চিভিল ছাৰ্ভিচ এক্সাম হৈ গ'ল EPFO হৈ গ'ল CAPF হৈ গ'ল CDS হৈ গ'ল চেণ্ট্ৰেল লেবাৰ ছাৰ্ভিচ হৈ গ'ল তাৰ বাহিৰেও কিছুমান ছাবজেক্ট স্পেচিফিক পৰীক্ষা পাতে যেনেকৈ ইকনমিক্স যাৰ আছে তাৰ কাৰণে ইণ্ডিয়ান ইকনমিক ছাৰ্ভিচ হৈ গ'ল ষ্টেটিষ্টিক্স যাৰ কাৰণে আছে তাৰ কাৰণে ইণ্ডিয়ান ষ্টেটিষ্টিকেল ছাৰ্ভিচ হৈ গ'ল ঠিক আছে তো এই ধৰণৰ প্লাছ দিল্লী গভৰ্ণমেণ্টৰ হওক বা অন্যান্য তেনেকুৱা কিছুমান য'ত এক্সপিৰিয়েঞ্চ বিচাৰে যেনেকৈ এতিয়া ৰিচেণ্টলি এটা পোষ্ট ওলাইছে এমপ্লয়িজ ষ্টেট ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যনৰ ডেপুটি ডাইৰেক্টৰ হিচাপে সেইটো এটা পোষ্ট ওলাইছে ইউ পি এছ চি চ' তেনেকৈ এক্সপিৰিয়েঞ্চ বেছড পোষ্ট কিছুমানো ওলাই থাকে চ' এইখিনি হৈ গ'ল ইউ পি এছ চিৰ যোনখিনি গ্ৰুপ এ পোষ্ট হৈ গ'ল গ্ৰুপ বিৰ কথা ক'লোঁ তো চেণ্ট্ৰেলৰ মোটামুটি এইখিনি তাৰ বাহিৰেও অজস্ৰ চাকৰি আছে বাট এইখিনি হাজাৰত বা কমচে কম 500-600 এনেকুৱা পোষ্ট হিচাপে ওলায় ঠিক আছে তো মাছ ৰিক্ৰুটমেণ্ট যাক কয় সেইখিনি মই ক'লোঁ এতিয়া আমি ষ্টেটত আহোঁ আমি যদি ষ্টেটত আহোঁ যদি অসমৰ আমি চাওঁ স্পেচিফিক চ' অসমত আমাৰ এ পি এছ চিয়ে পাতে যিমানখিনি যেনেকৈ ক'লোঁ যে চেণ্ট্ৰেলৰ গ্ৰুপ এখিনি ইউ পি এছ চিয়ে পাতে আমাৰ অসমত গ্ৰুপ এখিনি এ পি এছ চিয়ে পাতে চ' এ পি এছ চি চবতছে যোনটো ইম্পৰ্টেণ্ট পৰীক্ষা হ'ল সেইটো হ'ল চি চি কম্বাইন কম্পিটিটিভ এক্সাম য'ৰ পৰা আছাম চিভিল ছাৰ্ভিচ আছাম পুলিচ ছাৰ্ভিচ তাৰপিছত ডি টি অ' টেক্সৰ যোনখিনি আছে ছুপাৰিণ্টেণ্ডেণ্ট টেক্স বা ইনস্পেক্টৰ টেক্স এক্সাইজৰ যোনখিনি আছে ছুপাৰিণ্টেণ্ডেণ্ট এক্সাইজ ইনস্পেক্টৰ এক্সাইজ তাৰপিছত কোঅপাৰেটিভ এচিষ্টেণ্ট ৰেজিষ্ট্ৰাৰ কোঅপাৰেটিভ ছচাইটিজ চ' এই ধৰণৰ বি ডি অ' ছাব ৰেজিষ্ট্ৰাৰ তো এই গোটেইখিনি আমাৰ চি চি ইৰ পৰা হয় কম্বাইন কম্পিটিটিভ এক্সাম তাৰ বাহিৰেও যোনখিনি জেনেৰেল যাৰ লাগে তাৰ বাহিৰে পৰীক্ষা হ'ল যেনেকৈ আছাম ফাইনেন্স ছাৰ্ভিচ আছাম ফাইনেন্স ছাৰ্ভিচৰ ট্ৰেজাৰী অফিচাৰ বা ফাইনেন্স এণ্ড একাউণ্টছ অফিচাৰ চ' এইটোৰ এটা বেলেগকৈ এ পি এছ চিয়ে পৰীক্ষা পাতে ইয়াতো জেনেৰেল গ্ৰেজুৱেট হ'লে হ'ল ঠিক আছে জেনেৰেল মই যিমানখিনি কৈ আছোঁ চব জেনেৰেল গ্ৰেজুৱেটৰ কাৰণে কৈ আছোঁ এনি বি এছ চি বি কম বি এ যি হওক জেনেৰেল গ্ৰেজুৱেটৰ কথা কৈ আছোঁ চ' সেইটো হৈ গ'ল তাৰ বাহিৰেও কি বুলি কয় এ পি এছ চিয়ে কিছুমান স্পেচিফিক কিছুমান পৰীক্ষা পাতে যেনেকৈ এতিয়া ইনস্পেক্টৰ অফ ষ্টেটিষ্টিক্সৰ পোষ্ট ওলাইছে যাৰ ষ্টেটিষ্টিক্স আছে বা ইকনমিক্স আছে তেওঁলোকে দিব পাৰিব সেইটো ঠিক আছে প্লাছ তাৰ বাহিৰে আমাৰ যোনবোৰ ডিপাৰ্টমেণ্ট আছে এতিয়া যেনেকৈ ডি চি এষ্টাব্লিছমেণ্টবোৰ আছে মানে ডি চি যিমান অফিচ আছে প্ৰত্যেকখন ডিষ্ট্ৰিক্টত ডি চি অফিচবোৰত জুনিয়ৰ এচিষ্টেণ্ট হিচাপে পোষ্ট ওলায় তাৰ বাহিৰে যেনেকৈ যিমান আকৌ ডি চি অফিচটো হৈ গ'ল আকৌ আমাৰ গুৱাহাটীত কি আছে প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ এটা এটা হেড অফিচ আছে সেই হেড অফিচতো জুনিয়ৰ এচিষ্টেণ্ট হিচাপে পোষ্টবোৰ ওলায় তাৰ বাহিৰে আমাৰ ছেক্ৰেটেৰিয়েটত আমাৰ কি কয় দিছপুৰৰ ছেক্ৰেটেৰিয়েটত তাতে অসম ছেক্ৰেটেৰিয়েটত জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্ট হিচাপে পোষ্ট ওলায় এতিয়া ৰিচেণ্টলি এটা ওলাইছে যাৰ ৰিটাৰ্ণ অলৰেডি হৈ গৈছে ৰিজাল্ট দিব জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্ট এতিয়া সেই চাকৰিটোৰ বিষয়ে মই অলপ কওঁ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্ট ফাইদা বা বেনিফিট কি আছে বেনিফিট হ'ল যে গুৱাহাটীৰ ভিতৰতে পষ্টিং গুৱাহাটী বাহিৰত পষ্টিং নহয় ডিপাৰ্টমেণ্ট চেঞ্জ হৈ থাকিব বাট গুৱাহাটীৰ ভিতৰত আৰু অলপ প্ৰমোশ্যনছো ভাল জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্ট তাৰপিছত ছিনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্ট তাৰপিছত ছুপাৰিণ্টেণ্ডেণ্ট তাৰপিছত আণ্ডাৰ ছেক্ৰেটেৰী ডেপুটি ছেক্ৰেটেৰী চ' ডেপুটি ছেক্ৰেটেৰীটো মানে এজন এ ডি চি ৰেংকৰ এটা পষ্ট হয় ডেপুটি ছেক্ৰেটেৰীটো চ' সেইটো যাব পাৰি বাট চব কথাতে মই কৈছোঁ দেই এটা ষ্টুডেণ্ট হ'ব যে যিকোনো চাকৰিত যদি তোমালোকে 23 বছৰ আগে আগে সোমাই যোৱা তেতিয়া তাত লাগে তুমি তলৰ পষ্টতো সোমোৱা তুমি প্ৰমোশ্যনলৈ ওপৰলৈ যাবলৈ তোমাৰ
কিছুমান সুবিধা থাকে। তুমি যিমানে দেরি করিবা 30-32 জয়েন করিবা তেতিয়ালৈকে তোমার সার্ভিসও কমে যাব। আর এটা মই এইখিনিতে কথা কৈ থওঁ, যেহেতু এতিয়া নিউ পেনশন স্কিম আছে মানে ন্যাশনাল পেনশন সিস্টেম NPS, তো NPS টো হৈ গল কন্ট্রিবিউশন বেসড, মানে আমি তাত যিমান পয়সা দিলো সেইটোৰ বেসিসত আমি পেনশনটো পাম। গতিকে তোমালোকে ভাবা যে 30 বছৰ জয়েন কৰি পিনি বা 32 বছৰ জয়েন কৰি 27 বা 28 বছৰ চাকৰি কৰি তোমালোকৰ NPSত যিমান পয়সা হব, তোমালোকে যদি 22-23 বছৰত চাকৰি জয়েন কৰা তেতিয়া তোমাৰ 27-28 বছৰত NPSত কিমান পয়সা সোমাব। গতিকে সেইটো এটা আজিৰ দিনত বহুত ইম্পৰ্টেণ্ট কথা চৰকাৰী। এই কথাসমূহ বহুতে আমি ধ্যান নিদিওঁ বা পিছত আমি বস্তুবোৰ ৰিয়েলাইজ কৰিম যে গতিকে আজিৰ দিনত য'ত NPSৰ যুগ হয় তাত যিকোনো চাকৰিত লাগিলে তুমি আৰু দি থাকা ভাল চাকৰিৰ কাৰণে, যিকোনটা চাকৰি যিমান জলদি সোমাবা সিমানেই তোমাৰ ভৱিষ্যতটো চিকিয়ৰ হৈ থাকিব। বিকজ NPSত ভাবা তুমি দেৰিকে কৰিছা মানে 8-10 বছৰত কিমান কণ্ট্ৰিবিউচন সোমাব বা সেই কণ্ট্ৰিবিউচনত আমাৰ ৰিটাৰ্ণ অফ ইণ্টাৰেষ্ট কিমান থাকিব, ঠিক আছে? সেই বস্তুটো ধ্যান দিবা। এতিয়া বাকী আমাৰ ষ্টেটত এইখিনি হৈ গল। তাৰ উপৰিও কিছুমান টেকনিকেল আছে, যেনেকে যোনে BSc কৰি ৰাখিছে তেওঁলোকৰ কাৰণে ফৰেষ্টৰ ৰেঞ্জাৰ বা এচিষ্টেণ্ট কনজাৰ্ভেটৰ অফ ফৰেষ্ট, সেইটো APSC পাতে আমাৰ আসাম ফরেস্ট সার্ভিসৰ আন্ডার। গতিকে এসিস্টেন্ট কনজার্ভেটর হিসাবেও সোমাব পাৰি আৰু ফরেস্ট ৰেঞ্জাৰ হিসাবেও সোমাব পাৰি। ঠিক তেনেধৰণে UPSC ইন্ডিয়ান ফরেস্ট সার্ভিস পাতে, সো তাত মানে BSc ডিগ্রি লাগে, যত সায়েন্সৰ এটা ডিগ্রি লাগে, ঠিক আছে? সো এইখিনি হৈ গল যত মাছ রিক্রুটমেন্ট হয়, মাছ রিক্রুটমেন্ট, ঠিক আছে? প্রথম কথা। দুই নম্বৰ কথা হ'ল চেণ্ট্ৰেলত চাকৰি বহুত আছে, আমি নাজানো, নাজানাৰ কাৰণে আমাৰ অসমৰ পৰা বা নৰ্থ ইষ্টৰ পৰা ৰিপ্ৰেজেণ্টেশ্যনো বহুত কম। হা, গতিকে এতিয়া এইটো ছেশ্যনত একচুৱেলি এইবোৰ ছেশ্যন যেতিয়া মই আগতে লওঁ এইবোৰ আমাৰ 3-4 ঘণ্টা যায়, বিকজ ইমানেই আছে। মই কৈছোঁ যে মই 4-5 দিন নন ষ্টপ কথা কৰি থাকিলেও শেষ নহ'বগৈ, ইমানেই চাকৰি আছে। এতিয়া আমাৰ অসমৰ ল'ৰা ছোৱালী ভাবে যে চাকৰি ক'ত আছে, যেনে তেনে গ্ৰেজুৱেশ্যন কৰিলোঁ এতিয়া আৰু কিবা এটা হম, আৰু ইয়াত টেটটোৱে দেখা পায় বহুতে, অলপ কষ্ট কৰিব নিবিচাৰে। তো আমাৰ ইয়াত কি হয়, আৰু এটা মই মোৰ এক্সপিৰিয়েঞ্চ এটা শ্বেয়াৰ কৰোঁ। মই যে BSFত আছিলোঁ তেতিয়া মই দেখিছিলোঁ আমাৰ অসমৰ পৰা যোনবোৰ কনষ্টেবল সোমায়, কনষ্টেবলবোৰ চব গ্ৰেজুৱেট হয়, ঠিক আছে? কিন্তু যদি বিহাৰ, UP বা বেলেগ ৰাজ্য চাওঁ তাতে গ্ৰেজুৱেটটো কেতিয়াও কনষ্টেবল নোহোৱা, সি সদায় চাব ইনস্পেক্টৰতে সোমাওঁ। মানে আমাৰ সেই কনফিডেন্স লেভেলটোৱে নাই, বিকজ যেতিয়া এটা গ্ৰেজুৱেট কৰি লৈছে তো কমচে কম চাব ইনস্পেক্টৰ লেভেলৰ পৰা সোমাব লাগিব, কিন্তু আমাৰ সেই কনফিডেন্স লেভেলটো নাই। আৰু মানে সেইটো এটা যে মই পাৰিম জানো, মোৰ ঘৰত কোনো নাই, ওচৰ চুবুৰীয়াত কোনো নাই, সেই বস্তুটো ভাঙিব লাগিব, সেইটো ভাঙিব লাগিব। আৰু মই কৈছোঁ চৰকাৰী চাকৰিত দুটা বস্তু, এটা হ'ল নিজৰ লাইফটো ফাইনেন্সিয়েলি ষ্টেবল হৈ যাব। আজি চোৱা যে কৰোনা হৈছে বা কিবা হৈছে, বাট আজি যোনে চৰকাৰী চাকৰিত কৰি আছে দৰমহা পাই আছে পুৰা, প্ৰাইভেটত ডাঙৰ 20-30 লাখৰ পেকেজৰ মানুহ উলিয়াই দিছে, বিজনেছ যোনে কৰি আছে বিজনেছো ডাউন হৈ গৈছে, কিন্তু চৰকাৰী চাকৰি যাৰ আছে যেনেকুৱা যি দৰমহা আছিলে একজেক্ট দৰমহা পাই আছিলে, দিয়েও বাঢ়ি গৈছে, ঠিক আছে? গতিকে ভৱিষ্যতলৈ আৰু কি ভাইৰাছ আহে ক'ব নোৱাৰি, আৰু চাকৰি বহুত আছে, আমাৰ অসমৰ ৰিপ্ৰেজেণ্টেশ্যন বহুতে কম। সো মই সেইকাৰণে সবকে কম যে বেলেগো যাব লাগে, এইটো নহয় যে এণ্টাৰপ্ৰেনিয়াৰশ্বিপো কৰিব লাগে বা প্ৰাইভেটতো কৰিব লাগে, বাট আমাৰ যিহেতু ৰিপ্ৰেজেণ্টেশ্যন কম হৈ আছে চৰকাৰী চাকৰিখিনি, সো সেইকাৰণে মই ভাবোঁ যে সবেই চৰকাৰী চাকৰিত এটা এপ্লাই কৰক, ছিকিউৰিটি আছে প্ৰথম কথা, নিজৰ লাইফটো মই ক'লো যে দৰমহা ভাল দিয়ে, ঠিক আছে? ভালকে যদি চলিব জানি সেইখিনি টকাত বহুত কিবা কিবি কৰিব পাৰি। লগতে মই কৈছো যে এটা চেন্স অফ চাৰ্ভিচ, যে মই ছচাইটিৰ কাৰণে কিবা এটা কৰিলো, সমাজৰ কিবা কৰিলো, সেই গোটেইখিনি বস্তু থাকিব, ঠিক আছে? সো চাকৰিৰ বিষয়ে মই আৰু আজি মই ইমানতে মই সামৰিম, বিকজ মই কৈছোঁ যে 3-4 দিন মোক যদি নন ষ্টপ কৈ থাকিব যে মই কৈ থাকিম শেষ নহয়, ইমানে চাকৰি আছে, ঠিক আছে? সেইকাৰণে ভয় খাব নালাগে। আৰু এটা মই ক'লো যে বহুতৰ ভয় মেথ মোৰ ভাল নহয়, মই জানো পাওঁ, দৰকাৰ নাই মেথ ভাল হ'ব, এতিয়া যুদ্ধত গৈছা, ঠিক আছে? যাঠিও আছে, তৰোৱালো আছে, বন্দুকো আছে, বমো আছে, শত্ৰুক মাৰিবহে লাগে, তুমি যাঠি দি মাৰা, তৰোৱাল দি মাৰা, বন্দুকে দি মাৰা, কোনো কথা নাই না, মৰিলে হ'ল ন শত্ৰুটো। তো আমাৰ কথা হ'ল যিকোনো কম্পিটিটিভ এক্সামত 50-60% কাট অফ মাৰ্ক থাকে, মানে 100% পালে হ'ল, তো সেই পাৰ্চেণ্টটো তুমি মেথছৰ পৰা আনা, ইংলিছৰ পৰা আনা, জেনেৰেল এৱেৰনেছৰ পৰা আনা, কিহৰ পৰা আনা, সেইটো মেটাৰ নকৰে।
ঠিক আছে গটিকে ম্যাথস উইক হেতু কোনো ভয় খাব নালাগে হেতু বহুত ভয় খায় আৰু নেক্সট এটা কথা হল যে মই পাৰিম জানো এই ডি চাওঁচোন হেতু নকৰিবা ঠিক আছে ডি চাওঁচোন হেতু নকৰিবা একদম যে কষ্ট কৰিলে পাৰিবা মই কৈছো নাই একেই চোৱা তোমালোকৰ আমাৰ অসমৰ পৰা লাভলীনাই গৈ যেতিয়া ব্ৰঞ্জ পাইছেগে আমাৰ অসমৰ পৰা ৰেংলাৰ আছে অনুপম শইকীয়া মষ্ট প্ৰবলি মোক ডক্টৰ শিৱ কুমাৰ চেত্ৰী ছাৰ তেখেতে কৈছিলে যে লাষ্ট যোনটো হেৰি চ' সেইখিনি এক্সাম্পল তোমালোকে পাই আছে যে অসমৰ মানুহ গৈ ক'ত ক'ত কি কি কৰিছেগে যে তোমালোকেও পাৰিবা আৰু কথাটো এইটো চোৱা ছমাহ সাতমাহ এইখিনি কাৰণে বা ইউ পি এছ চি বা এ পি এছ চি দিব বিচাৰিছে এক ডেৰ বছৰ দুবছৰ এই এক ডেৰ বছৰ দুবছৰ তোমালোকে যদি কষ্ট কৰি দিয়া বাকীটো ক'লো নহয় সেই ঘৰ আহি গ'ল আজি মন গৈছে ফুৰিবলৈ যাব পাৰিবা য'ত মন গৈছে খাবলৈ যাব পাৰিবা লাইফটো ধুনীয়াকৈ এনজয় কৰিব পাৰিবা বাছ এই দুই তিনি বছৰ কষ্ট কৰিব লাগে ঠিক আছে চ' দুই তিনি বছৰ কষ্ট কৰা আৰু বাকী জাষ্ট মনত এটা মনত যদি এটা মানে শংকা থাকি গ'ল তেতিয়া কিন্তু একো নহ'ব একদম হোল হাৰ্টেডলি যাব লাগিব আৰু এটা মই কথা এইখিনি লাষ্ট মই এটা কথা কওঁ এতিয়া যোনে গ্ৰেজুৱেশ্যন কৰি আছা বা ওলাবা এতিয়া তোমালোকে হয়তো এতিয়া ডিচাইড এটা কৰি লোৱা যে তোমালোকে একাডেমিক লাইন বা ৰিচাৰ্চ লাইনত যাবা নে চৰকাৰী চাকৰিৰ ফালে যাবা যদি তোমালোকে একাডেমিক লাইনত বা ৰিচাৰ্চ লাইনত নোযোৱা পষ্ট গ্ৰেজুৱেশ্যন মোৰ হিচাপত এইটো মোৰ পাৰ্চনেল অপিনিয়ন পষ্ট গ্ৰেজুৱেশ্যন কৰি পিনি তোমালোকে নিজৰ কেৰিয়াৰটো বা লাইফটো দুবছৰ পিছলৈ ঠেলি দিবা বিকজ যদি তুমি টিচিং লাইনত নোযোৱা যদি তুমি পি এইচ ডি নকৰা তোমাৰ মাষ্টাৰ ডিগ্ৰী কৰাৰটো কোনো হেৰি নাই পিছত লাগিলে তুমি চাকৰিৰ পিছত তুমি কৰি ল'লা তুমি চাকৰিটো জলদি সোমাই লোৱা তুমি দুবছৰ এম এছ চি কৰাৰ জেগাত বা এম এ কৰাৰ জেগাত দুবছৰ চাকৰি তোমাৰ এক্সপিৰিয়েঞ্চ হৈ গ'ল দুবছৰ তোমাৰ দৰমহা আহিলে দুবছৰ তোমাৰ এন পি এছত কণ্ট্ৰিবিউচন গ'ল চ' আমাৰ হাফ হাৰ্টেড মানে ৰিচাৰ্চটো আৰু ৰিচাৰ্চো সেইকাৰণে ভাল নহয় যে পি এইচ ডিত লৈ থাকিলে ছাইড বাই ছাইড এ পি এইচ চি দি থাকিলে কিবা দি থাকিলে ৰিচাৰ্চো ভাল নহ'ল এইফালে পি এইচ ডিও হেৰি নহ মানে এ পি এইচ চিও হেৰি হ'ল গতিকে এটা বনাই লোৱা মাইণ্ডটো বেকআপ এটা ৰাখা বাট এটা নিজৰ এটা বনাই লোৱা যে মই এইটোৱে কৰিম তেতিয়া তোমালোকৰ মানে সুবিধা হ'ব বিকজ প্ৰত্যেক বছৰে নতুন নতুন গ্ৰেজুৱেট ওলাই আহি আছে আৰু মাৰ্কেটত বা যিকোনো কম্পিটিটিভ এক্সামত কম্পিটিশ্যন বাঢ়ি বাঢ়ি গৈ আছে উইথ জাষ্ট প্ৰত্যেক বছৰে মানুহ গ্ৰেজুৱেট হৈ ওলাই আছে আৰু সেইখিনিও প্ৰিপেৰেশ্যন কৰি আছে ঠিক আছে গতিকে সেইখিনি মই কথা ক'ম বাকী জাষ্ট মই ৰণকৌশলৰ বিষয়ে অলপ ক'ব বিচাৰোঁ চ' ৰণকৌশলত আমি কি কৰোঁ এই যে কিমান কেৰিয়াৰ অপৰচুনিটিজ আছে সেইখিনি জনাওঁ লগতে আমি ষ্টুডেণ্ট এজনক এছেচমেণ্ট কৰোঁ তেওঁৰ নিজৰ কি ষ্ট্ৰেংথ আছে কি উইকনেছ আছে লগতে ইণ্টাৰেষ্ট ঠিক আছে ইণ্টাৰেষ্টটো বহুত ডাঙৰ কথা ইণ্টাৰেষ্টটো মানুহে জানিব লাগিব নহ'লে কিবা চাকৰি কৰিব বা কিবা এটা আধাত যাব আধাতে গৈ এৰি দিবগৈ ইণ্টাৰেষ্টটো আৰু এবিলিটিটো এবিলিটি ইন দ্য চেন্স কি চাপ'জ মই ভাবি আছো মই আজি একদম কোনোবা এখন চিনেমা চালো চিনেমা চাই পিনি একদম মই ভাবিলো যে মই এটা ফাইটাৰ পাইলট হ'ম ফাইট বা এয়াৰফৰ্চত অফিচাৰ হ'ম মই ভাবি ললো মোৰ ভাল লাগিছে এইটো দেখি একদম ছানগ্লাছ ড্ৰেছ পিন্ধি ফাইটাৰ পাইলট কিন্তু মই হাইটলৈ মোৰ ভয় লাগে মোৰ যদি হাইটলৈ ভয় লাগে বা মই মই ওপৰ হাইটত মোৰ মই যদি আই এম নট কমফৰ্টেবল তেতিয়াতো মই ট্ৰেইনিং কৰি ওলাব নোৱাৰিম তো সেইকাৰণে নিজৰ এবিলিটিজখিনি জানিব লাগিব বা মই অলপ এটা ষ্টেবল লাইফ এটা বিচাৰোঁ যে নৰ্মেল ষ্টেবল কিন্তু মই মেডিকেলত গুচি গ'লোঁ মই ডক্টৰ হৈ গ'লোঁ মই পুলিচত গুচি গ'লোঁ ৰাতি 12টা বজাতো কেতিয়াবা যাব লাগিব ডক্টৰ হওক পুলিচত চ' তেতিয়া মই দুবছৰ তিনি বছৰ কৰাৰ পিছত মই মই ভাবিম যে মই ক'ত আহি গ'লোঁ চ' সেইকাৰণে আমি কেৰিয়াৰ কাউন্সেলিঙত তেওঁৰ ইণ্টাৰেষ্ট আৰু এবিলিটিজখিনি তেওঁক জানো আমি আমি ডিস্কভাৰ কৰাত সহায় কৰোঁ যাতে এটা ৰাইট কেৰিয়াৰ চইচ ল'ব পাৰে প্লাছ কেৰিয়াৰ প্লেনিঙত কি হয় যে চাপ'জ প্ৰত্যেকৰে নিজৰ ঘৰৰ এটা ফেমিলিৰ এটা অৱস্থা থাকে চ' সেই সেইখিনি যে মোৰ ফাইনেন্সিয়েলি মোৰ দেউতাই মোক এবছৰহে কৰিব পাৰিব কিন্তু মোৰ আই এছ হোৱাৰ ইচ্ছা গতিকে সেই বস্তুটো কেনেকৈ কৰিব কেনেকৈ প্লেন কৰিব যে প্ৰথমতে গ্ৰেজুৱেশ্যনৰ পালে সৰু সুৰা এটা লাইট চাকৰি য'ত ৱৰ্কলোড কম থাকে তেনেকুৱা এটা চাকৰিত সোমাই ল'ব তাৰপিছত প্ৰিপেয়াৰ কৰিব বা কেনে গোটেই এই গোটেই প্লেনিং কৰাত আমি সহায় কৰোঁ আৰু মেণ্টৰিং মেণ্টৰিংটোত আমি কি কৰোঁ এতিয়া মই ক'লোৱে অলৰেডি তোমালোক চব যোন ফাইনেল ইয়াৰত আছে চব গ্ৰেজুৱেট হয় গতিকে তোমালোকক টুৱেলভৰ হায়াৰ ছেকেণ্ডেৰী হিষ্ট্ৰী জিঅ'গ্ৰাফি পলিটি কোনো বুজাবলৈ দৰকাৰ নাই জাষ্ট পঢ়িব লাগে ত' পঢ়িবলৈ কি লাগে প্ৰথম কথা এটা মটিভেশ্যন লাগে তোমালোকক নিজৰ ওপৰত বিশ্বাস আনি দিবলৈ এজন মানুহ লাগে দুই নম্বৰ কথা এটা গাইডেঞ্চ লাগে যে কি পঢ়িব লাগে কি পঢ়িব নালাগে কেনেকৈ পঢ়িব লাগে বাকীটো নিজেও পঢ়িব পাৰিবা
সাপোজ হিষ্ট্রি কথাটো কৈছো, রিভল্ট অফ 1857 সেইটো তোমালোকে নাইনতো পঢ়িছা, হাই সেকেন্ডেরিও পড়ছা, সেই বুঝাবলে একো নাই, কিন্তু সেই কি বস্তুখিনি সুদিব পারে, কেনেকে ইম্পর্টেন্ট কি নাই, এইখিনি এইটা গাইডেন্স লাগে। সো সেই গাইডেন্সটো লাগে, প্লাস আনসার রাইটিং কেনেকে করব লাগবে পরীক্ষা এক্সামত। এটা চা প্রিপারেশন এন্ড পারফরমেন্স দুটা বস্তু থাকে। আমার বহুত স্টুডেন্ট আছে যোন ভেরি ব্রিলিয়েন্ট, প্রিপারেশন দে আর ভেরি গুড, বাট পারফরমেন্স সেক্টরটা বেয়া, পরীক্ষাত গিয়ে নার্ভাস করে দিয়ে দুই ঘন্টা পারফর্ম করব নয়, বা তিন ঘন্টা পারফর্ম করব নয়। সো প্রিপারেশন এন্ড পারফরমেন্স এই দুটা কেনেকে ভাল করব পারা যায়, কেনেকে মোটিভেটেড রাখব পারা যায়। সো সেই মেন্টেলিং প্রোগ্রামটো সেইটো হয়েছে যে কোনোবা এজন আজি অসমৰ বিভিন্ন জায়গাত আছে, তেওঁ টকাৰ কাৰণে দিল্লী যাব পৰা নাই, বা গুৱাহাটীটো আহি থাকিবলৈ এতিয়া 8-10 হাজাৰ টকা মাহে খৰচা হয়, তেওঁ ঘৰতে থাকক, ঘৰতে থাকি আমাৰ লগত বা মোৰ লগত মই তেওঁক মানে আমাৰ ৰণকৌশলে মেটেৰিয়েল দিব, কেনেকে কি পঢ়িব লাগিব, কোনটো এক্সামৰ কি মেটেৰিয়েল, তো ষ্টেপ বাই ষ্টেপ দি যাব। প্লাছ মোটিভেশ্যন, কোনোবা এদিনা যে ছাৰ মই নোৱাৰিছোঁ আৰু মই বাদ দিওঁ এইবোৰ, মোৰ লগৰ চবে কিবা কিবি চাকৰি সোমাইছে, মোৰ দি তেওঁক মোটিভেটেড কৰি ৰখা, তেওঁক প্ৰেক্টিচ দিয়া, পৰীক্ষাত কেনেকে পাৰফৰ্ম কৰিব সেইখিনি, তো এই গোটেই পেকেজটো মেণ্টেলিঙৰ আণ্ডাৰত আহে। কাৰণ মোৰ হিচাপত এজন গ্ৰেজুৱেটক আৰু সেই 12ৰ বস্তুখিনি পঢ়াই যোনটো কোচিঙত কৰে সেইটোৰ বিশেষ দৰকাৰ নপৰে, কিন্তু তেওঁক এটা মেণ্টেলিঙৰ দৰকাৰ, যে গাইডেন্সৰ দৰকাৰ। চ' ৰণকৌশলে বেচিকেলি এইখিনি বস্তুৱে কৰে। চ' মোৰ ফালৰ পৰা তেতিয়া মানে আৰু বহুত আছে, বাট যিহেতু সময়ৰ এটা হেৰি আছে, চ' আজি মই ইমানতে সামৰিছোঁ। আৰু মই আকৌ এবাৰ প্ৰিন্সিপাল ছাৰ, আমাৰ IQAC কোঅৰ্ডিনেটৰ ছাৰ, কেৰিয়াৰ কাউন্সিলিং চেলৰ কনভেনাৰ মেম্বাৰ ছাৰ, সকলোকে মই প্লাছ ফেকাল্টি মেম্বাৰসমূহ আৰু ষ্টুডেণ্টসমূহ সবকে মই মোৰ ফালৰ পৰা মোক এইখিনি কবলৈ দিয়াৰ বাবে মই মোৰ ফালৰ পৰা ধন্যবাদ জনাইছো। থ্যাংক ইউ। মিস্টার ফুকন, দেয়ার আর সাম কোশ্চেনস, কোশ্চেনস কিছুমান আছে নেকি চ্যাট বক্সত? হ্যাঁ হ্যাঁ সাইলো সাইলো লাগিছিল নেকি? আচ্ছা, 5-6 কোশ্চেনস ইন দা চ্যাট বক্স, যিকোনো কম্পিটিটিভ এক্সামত 10th-12th লেভেলৰে বস্তু আহিব, মেথ ৰিজনিং আহিলেও 9-10ৰ বস্তুখিনি আহিব, জেনেৰেল যোনখিনি মেথছৰ হওক ৰিজনিঙৰ হওক বা জেনেৰেল নলেজ সেইখিনি আহিব, 11-12ৰ বস্তু, 9-10 মানে 6ৰ পৰা যোনখিনি 12লৈকে বস্তু আছে, গতিকে তাত আমি নিজে পঢ়িব পাৰিম, খালি আমাক গাইডেন্সটো লাগে, বিকজ আমি যদি গাইডেন্স নাপাওঁ আমি গমেই নাপাম যে কি পঢ়িব লাগে। চ' গাইডেন্সটো হলে হৈ যাব। এতিয়া গাইডেন্স মইতো নকওঁ যে ৰণকৌশললৈকে আহিব লাগিব, বাট এতিয়া চাপ'জ কাৰোবাৰ ঘৰতে কোনোবা এজন আছে, সম্বন্ধতে কোনোবা এজন আছে যোনে অলৰেডি ক্লিয়াৰ কৰিছে, চ' তেওঁক গৈ সুধিলেই হ'ল, তেওঁ কৈ দিব, ঠিক আছে। বা মই কথাটো কৈছো, আজিকালি সেই কালচাৰটো নাই, বাট আমি সেই কালচাৰটো ডেভেলপ কৰিব লাগিব। এতিয়া কোনোবা এজনে ভাবি আছে, চাপ'জ কোনোবা এজন ধেমাজিত আছে, তাত এনেকুৱা কোচিং ইনষ্টিটিউট নাই, তেওঁ ভাবিছে যে মই কিবা এটা মই বেংকৰ পৰীক্ষাটো দিব বিচাৰিছো, তাত PO হওক বা এচিষ্টেণ্ট হওক, তো তেওঁ যাওক, সেই ষ্টুডেণ্টজন গৈ বেংকত যাওকচোন, বেংকৰ বন্ধৰ সময় গৈ পিনি মেনেজাৰজনকে গৈ লগ ধৰক যে ছাৰ মই এনেকে দিব বিচাৰিছো, আপুনিটো ক্লিয়াৰ কৰি এইটো পষ্টত বহি আছে, ছাৰ অলপ কওকচোন। গতিকে নিজৰ ফেমিলিত হওক, ওচৰ পাজৰে হওক, সেই মানুহখিনিক গৈ সুধিলেই তেওঁলোকে কৈ দিব। চ' তেনেকেও কৰিব পাৰি, নট নেচেচেৰী কি কোচিঙলৈ আহিবই লাগিব, চ' সেইটো কোনো মেণ্ডেটৰী নহয়। তাৰপিছত অ'কে, হুইচ ইজ দি বেষ্ট স্কৰিং ছাবজেক্ট ফৰ এ UPSC APSC অপচনেল? স্কোরিং বেস্ট বলে কোনো কথা নাই, বেস্ট বলে তেনেকে যে এটা সাবজেক্ট, এটা মই কথাটা কৈছো, কোনোবা এটা সাবজেক্ট হয়তো অলপ স্কোর কোনোবাই কৰিব পাৰে, বাট সেইটো সাবজেক্ট যেনিবা মই কমফৰ্টেবল নহয় তেতিয়াতো মই লাভ নাই। এটা সাপোজ হিষ্ট্রি এজনে পঢ়ি বহুত ভাল নম্বৰ পালে, APSC পাই গল যেনিবা, এটা মই তেওঁক দেখি লৈ ললো হিষ্ট্রি, কিন্তু মই ইমান হিষ্ট্রি মানে হেনেকুৱা বস্তু ভাল নাপাওঁ, হ্যাঁ, তেতিয়া কি হব, মই পঢ়িয়ে ভাল নাপাম, যেতিয়া মই পঢ়িয়ে ভাল নাপাম তো মোৰ ছাবজেক্টটোৰ আণ্ডাৰষ্টেণ্ডিং ভাল নহব,
সাবজেক্ট ওপৰ হোল্ড ভাল নহব তো মই ভাল নম্বৰ নাপাম সো অপচনেল বিচাৰোতে মই কওঁ যে আমি ফিল্টাৰ যেনেকৈ কৰোঁ সো প্ৰথম আমি কি ফিল্টাৰ কৰিব লাগে যে কোনকেইটা সাবজেক্ট মোৰ ইণ্টাৰেষ্টৰ হয় সো সেইটো কেনেকৈ কৰিম ৰেণ্ডমলি আমি অলপমান পঢ়ি চাম দুটা তিনিটা টপিক আমি পঢ়ি চাম যিকোনো অপচনত তেতিয়া আমাৰ আইডিয়া হৈ যাব ইণ্টাৰেষ্ট আছেনে নাই বস্তুটো মোৰ ইণ্টাৰেষ্টিং লাগিব নাই তো ইণ্টাৰেষ্টৰ বেচিছত আমি কেইটামান ছাবজেক্ট শ্বৰ্ট লিষ্ট কৰি ললো নেক্সট চাম যে আমি এবিলিটি আমি পাৰিম নোৱাৰিম অপশ্যনেলটো ভাল লাগিলেই নহ'ব নে পাৰিবও লাগিব সো নেক্সট ষ্টেপত কি কৰিম আমি যে সেই টপিককেইটা পঢ়িলো তাৰ পৰা আমি চাম যে প্ৰিভিয়াছ ইয়াৰত কেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিছে সো আমি চালো যে এইকেইটা মই পৰা যায় সো তাৰপৰা আকৌ আমি কিছুমান ছিলেক্ট কৰিলো যে শ্বৰ্ট লিষ্ট হৈ গ'ল যে কেইটামান তাৰ পৰা যে এইকেইটা নাই এইকেইটা পৰা নাযাব এইকেইটা পৰা যাব সো সেই তিনি চাৰিটা লাষ্টত অপশ্যনেল থাকিব সেই অপশ্যনেলৰ পৰা আমি চাম যে তাৰ ভিতৰত জেনেৰেল ষ্টাডিজলে কোনটো সবতছে বেছি কণ্ট্ৰিবিউট কৰিছে যে জেনেৰেল ষ্টাডিজৰ পেপাৰত এই ছাবজেক্টটো চাপ'জ মই ধৰিছো মই যে মই কলো যে লাষ্টত আমি মই জাষ্ট এটা এক্সাম্পল দিছো চাইকলজি ছচিয়লজি হিষ্ট্ৰী পলিটিকেল চায়েন্স এই চাৰিটা যেনিবা মই লাষ্টত মই দেখিলো ইণ্টাৰেষ্টটো হৈছে আমাৰ পঢ়াও গৈছে এতিয়া মই চাম যে কণ্ট্ৰিবিউট কোনে কৰিছে জেনেৰেল ষ্টাডিজৰ বাকীবোৰ পেপাৰত তো মই দেখিছো যে আমাৰ হিষ্ট্ৰী আৰু পলিটিকেল চায়েন্সে কৰিছে চাইকলজি আৰু ছচিয়লজিটো ইমান তেনেকে নাই কৰা তো মই কি কৰিম মই হিষ্ট্ৰী বা পলিটিকেল চায়েন্সৰ ভিতৰত আকৌ মই এটা স্ক্ৰীন কৰিলো ফাইনেলি লাষ্ট ষ্টেজত মই চাম যে ইণ্টাৰেষ্ট এবিলিটি কণ্ট্ৰিবিউচন টু দি কমন চিলেবাছ জি এছ চিলেবাছ তাৰপিছত মই লাষ্ট এটা চাম যে কোনটো চিলেবাছ সৰু সেই লাষ্টৰ যোনকেইটা শ্বৰ্ট লিষ্ট কৰাৰ ভিতৰত যাৰ চিলেবাছটো সৰু মই সেই ছাবজেক্টটোৱে ল'ম চ' এইটো হৈ গ'ল অপশ্যনেল ছিলেকশ্যনৰ ক্ৰাইটেৰিয়া এতিয়া আৰু মই এটা কথা কওঁ কোনোবাই যে আমুক দাদাই যোৱা বছৰ পালে এইটো অপশ্যনেল লয় সেইটো হিচাপত নাযাবা আমাৰ হাতৰ পাঁচটা আঙুলিয়ে বেলেগ বেলেগ ন চ' মানুহো চব বেলেগ বেলেগ কোনোবা এজনে কিবা এটা অপশ্যনেল লৈ পাইছে আৰু এনেকুৱা হ'ব পাৰে যে কোনোবাই ক'ব যে এই অপশ্যনেলটো বিৰাটেই টান এইটো লৈ কোনো নাপায় সেনেকুৱাও নাই সেনেকুৱা অপশ্যনে লৈও মানুহ ক্লিয়াৰ কৰি যায় গতিকে নিজৰ ইণ্ডিভিজুৱেল চাবা এনেকুৱা নাই যে এটাই ৰুল বা এটাই হেৰি আছে চবৰ কাৰণে একেই সেইটো নহয় প্ৰত্যেকজন ষ্টুডেণ্টেই নিজৰ এজন ইউনিক হয় আৰু প্ৰত্যেকজন ষ্টুডেণ্টৰ কাৰণে নিজৰ ষ্ট্ৰেংথ থাকিব উইকনেছ থাকিব সেইটো হিচাপত তেওঁ নিজৰ প্ৰিপেৰেশ্যন বা অপশ্যনত ছিলেক্ট কৰিব লাগে I think ekhiniye hudisile okay how valuable is it to pursue msc before appearing ap so etu already moi koisue je jodi research ba academic line ot jabole ichha nai to titia aru post graduation kori labh nai aru eta ma kotha koi diu যদি চাপ'জ মই পষ্ট গ্ৰেজুৱেশ্যন কৰিলোঁ মই নিজৰ কথাই কৈ আছোঁ মোৰ নিজৰ এক্সাম্পল মই এতিয়া এম এছ চি কেমেষ্ট্ৰি কৰিলোঁ কেমেষ্ট্ৰি কৰি পিনি ইউ পি এছ চি প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিলোঁ য'ত মই পাব্লিক এডমিনিষ্ট্ৰেশ্যন অপশ্যন হিচাপে ললোঁ চ' ছায়েন্সৰ ছাবজেক্ট মই যদি দুবছৰ টাচত নাথাকোঁ মই পাহৰি যাওঁ চ' এতিয়া যদিও মোৰ ওচৰত এম এছ চি ডিগ্ৰী আছে কেমেষ্ট্ৰিৰ বাট সেই ডিগ্ৰীটো জাষ্ট এতিয়া বিকজ মোৰ ওচৰত এতিয়া নলেজ নাই বিকজ মই টাচত নাই ছাবজেক্টৰ লগত চ' যদি কৰিও লোৱা বাট সেই ছাবজেক্টটো যদি আমাৰ এ পি এছ চি বা সেই প্ৰিপেৰেশ্যনত নাথাকে আমি তাত হেৰাই দিম তো তা ছাড়াই দিলে আলটিমেটলি লাভ কি হল এটা আমি যদি পিছত কলেজত এপ্লাই কৰিবৰ কাৰণে বা নেট ক্লিয়াৰ কৰিবৰ কাৰণে তো আমাৰ বা পি এইচ ডিৰ কাৰণে বিকজ আমি অলৰেডি ছাবজেক্টটো দুবছৰ বা টাচতে নাই তো সেইটো কাৰণে গ্ৰেজুৱেশ্যনৰ পিছত জাষ্ট এটা নিজে থট এটা দি ল'বা যে মই কোনটো লাইনত যাব বিচাৰিছো আৰু নহ'লে বেলেগ কিবা প্ৰফেচনেল কোৰ্চ আছে যোনটো হয়তো তিনি চাৰি বছৰ দিয়াৰ পিছত বোলে মই প্ৰিপেৰেশ্যন কৰিলো চিভিল ছাৰ্ভিচৰ তাৰপিছত হয়তো কিবা এটা প্ৰফেচনেল কোৰ্চ কৰি ল'লে হৈ গ'ল তেতিয়া এটা কেৰিয়াৰ থাকিব বিকজ ছায়েন্সৰ ছাবজেক্টত দুবছৰ তিনি বছৰ ছাবজেক্টটোৰ পৰা আঁতৰি থাকিলোঁ মানে সেই ছাবজেক্টটো গ'ল চ' আই থিংক এইখিনিয়ে আৰু Okay, thank you, Mr. Phukan, for a very valuable, interesting and very effective lecture. We definitely feel that the students have been really benefited. And I feel that students having any queries can even contact him. And he has already a clinic, that is a career clinic, that is a Rono Gokhal. Now, after this very good lecture for the students, now I would like to request the convener of the career counseling cell, Dr. S. I. Chaudhary, sir, to propose a vote of thanks.
Over to you, sir. Sir, unmute yourself, Manandur sir. Okay. Can you hear me? Shibo, can you hear me? Yes. It's already 12:17, so very good afternoon to all of you. A warm and restful afternoon to our most valuable safe guest, Mr. Padunmay Phukan, College Authority, worthy teachers, my dear student friends, and everyone present here in this virtual gathering. It's my privilege to propose a vote of thanks each speech and acknowledge the contribution of those who worked really hard to make this event a successful one. By Dr. S.A. Mansuri, Convener Career Counseling, Sale of Memorial College, and the entire fraternity of the institution, first of all, extend our most sincere thanks to the Almighty God for making today's event a resounding success. With His blessings and grace, we are able to make this event what it was. On behalf of my college, I extend a really hearty vote of thanks to our chief guest, Mr. Padunmay Phukan, who spared time from his busiest schedule to bless today's occasion with his invaluable lecture. Sir, today we had an opportunity to listen to your thoughts and ideas, and this is surely going to benefit our students in the selection of their career goals. An event like this event cannot happen overnight. So a special mention to our respected principal, Dr. Biman Kumar Bhatta, for being the catalyst of the occasion who stimulated us to do our best and stand as pillars of strength. I would also like to thank all the people who worked behind the scene, like Professor Manav Borgodaki, coordinator ITUC, Memorial College, to make this event happen. I am immensely thankful to Dr. Shiva Prasad Kaur, Secretary, Member Career Counseling Cell, Memorial College, for his efforts to anchor today's program. His own ideas and elegance of explanation of everything I need to mention with my deepest sense of appreciation. Finally, I would like to thank all the students who participated in the events and made it successful with their patience hearing. Last but not least, a big thank you to each of you who made this program a successful one.